লেখ জোখেৰে 25 বছৰীয়া হল গুৱাহাটীস্থ বিবেকানন্দ কেন্দ্র সাংস্কৃতিক প্রতিষ্ঠান শিক্ষাইছি আজি যেন সফল ডেকা সমগ্র অসম আর উত্তর পূর্বাঞ্চল জুড়ে শিক্ষাইছিয়ে এই 25 বছরীয় নিজস্ব কর্মরাজিরে সহস্রজনক আপ্লুত আর আকর্ষিত করে আছে। আপনার আটাইরে জ্ঞাত আজি বিশ্বজুড়ি করোনা মহামারীর প্রকোপে মানুষক শারীরিকভাবে দূরত্ব বজায় রাখবলে বাধ্য করেছে। গতিকে আমি প্রতি বছরের দরে ভিকেআইসির প্রাঙ্গণত একলগ হব নোৱাৰিল, কিন্তু আধুনিক প্রযুক্তিয়ে আমাক এখন মঞ্চত প্রিয় হওয়ার সুযোগ দিল। আজি আমি গৌরবান্বিত যে আমার এই অনুষ্ঠানের প্রতি সমগ্র ভারতবর্ষ জুড়ে প্রায় 5 শতাধিক লোকে সঁহারি দিব। এই সকলকে আমি যাচিছো স্বাগতীয় সম্ভাষণ ও অভিনন্দন। লগতে পঞ্চম মিনতি হাজরিকা স্মারক বক্তৃতা অনুষ্ঠানলৈ সকলকে আদরে আদরিছো। অনুষ্ঠানের আরম্ভণিতে পবিত্র মঙ্গলনা চরণম পরিবেশন করিব ধেমাজি বিবেকানন্দ কেন্দ্র বিদ্যালয়ের ছাত্রী সুশ্রী প্রিন্সি বরগোহাঁই। এটা মহাপুরুষ মাধবদেব বিরচিত বরগীত পরিবেশন করিব আর সহযোগ করিব শ্রী নিরঞ্জন ভূঁয়া, শ্রী জয়ন্ত চুতিয়া আর শ্রী কৃষ্ণ বরগোহাঁই। এইখিনিতে অনুষ্ঠানত উপস্থিত থাকা সকলকে বিনম্র অনুরোধ করছো যে নিজের নিজের কম্পিউটার বা মোবাইলত থাকা মাইক্রোফোন মিউট করে রাখে, অন্যথা অনাহূত শব্দই সভার মাদকতা ও গম্ভীরতা দেখাত জন্মাব পারে। মই প্রিন্সিক বরগীত পরিবেশন করিবর কারণে অনুরোধ জানালাম। নমস্কার, আমি পরিবেশন করব বরগীত ভাগ শ্রী শ্রী মাধবদেব বিরচিত রাগ আকোয়ারী তাল ক্রমে রক্ততাল পরিতাল আর রূপতাল। রাম রাম
Oh,
মই এইখিনিতে কৈ ৰাখিব খুজিছো যে প্ৰিন্সি বুঢ়াগোহাঁই তেওঁ মাজি বিবেকানন্দ কেন্দ্ৰ বিদ্যালয়ৰ একাদশ শ্ৰেণীৰ ছাত্ৰী আৰু তেখেতৰ সহযোগীসকলক তেখেতৰ সহিতে মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু প্ৰিন্সিলৈ যথেষ্ট আশীৰ্বাদ আৰু শুভেচ্ছা জাচিছো। বিশ্ব আজি অগ্নিগভ্যা এক জ্বলন্ত জ্বালামুখী, আমেরিকার পৰা আৰবলৈ, বেইজিঙৰ পৰা বেইৰুতলৈ, কোরিয়ার পৰা কাশ্মীৰলৈ, সকলো ফালে যেন অস্ত্রর ঝঞ্ঝনী, সন্ত্রাস আজি যেন সমাজৰ এৰাব নোৱাৰা রূপ, সংঘর্ষ যেন এটি প্রতিনিয়ত পরিঘটনা। আৰু এই সন্ত্রাস আৰু সংঘর্ষৰ মাজত মানৱতাৰ অপমৃত্যু অন্য এক অবিশ্বাস্য সত্য। হে বন্ধু হব, বাস্তৱতাৰ এনে করুণ সত্যৰ মাজতো আমি প্রান্তে প্রান্তে একগোট হৈছো অন্য এক চিরসত্যৰ সন্ধান কৰিবলৈ। এই চিরসত্য হৈছে সামাজিক মৈত্রী আৰু ভাৰত ৰাষ্ট্ৰৰ জাতীয় ঐক্যতা। প্রায় 500 বছর আগতে দ্বিধা দ্বন্দ্ব আর ত্রাসর পৃথিবীত জগৎগুরু শঙ্করদেবে
শান্তি আর সম্প্রীতির বাণী বিলাইছিল। অসম মুলুকত দোয়াই দিছিল সাম্য মৈত্রীর অন্তহীন ঢৌ। একবিংশ শতিকার দুয়ার দলিত থিয় হই আজি অনুভব হয়েছে এইখন ত্রাসর পৃথিবীত যেন শঙ্করী প্রমূল্যর প্রবল প্রয়োজন হয়েছে, যত সন্ত্রাসর ঠাই লব বিশ্ব ভাতৃত্বই বসুধৈব কুটুম্বাকম, যত ধ্বংসর ঠাই লব ধর্মই। সেইবাবেই আমি পঞ্চম ডক্টর মিনতি হাজরিকা স্মার্ট বক্তৃতার বাবে বিষয় নির্বাচন করেছিল শ্রীমন্ত শঙ্করদেবর ঘন সংযোগ কৌশল, সমাজ সাহিত্য সংস্কৃতির বিবিধ দিকর বিশ্লেষণ। আর এনে জটিল অথচ বিদ্যায়তনিক বিষয়ের উপর বিশ্লেষণ রাখবলে মুখ্য বক্তার আসন গ্রহণ করবলে আমি নিমন্ত্রণ করেছিল প্রসিদ্ধ গবেষিকা ডিব্রুগড় বিশ্ববিদ্যালয়ের প্রাক্তন অধ্যাপিকা ডক্টর করবী ডেকা হাজরিকা বাইদেব। আর অনুষ্ঠানটির বিশিষ্ট অতিথির আসন গ্রহণ করিবার বাবে আমি অনুরোধ করেছিল শঙ্করী সাহিত্যের প্রসিদ্ধ গবেষিকা ডক্টর নিরুপমা মহন্ত বাইদেব। দুয়োগী বিদুষী আমার আমন্ত্রণ গ্রহণ করার বাবে আমি অতিকে আনন্দিত আর ধন্য। এই জগতে মই সকলরে জ্ঞাতার্থে তেওঁলোক দুয়োজনকে আপনা সবর মাজত চিনাকি করে দিব ওলাইছো। নিঃসন্দেহে তেওঁলোকর চিনাকি পর্বর প্রয়োজন নাই, কিন্তু আনুষ্ঠানিকতার স্বার্থত আমি তেওঁলোক দুয়োজনকে আপনার আগত কই দিব বিচারিছো। ডক্টর করবী ডেকা হাজরিকা এন এমিনেন্ট একাডেমিশিয়ান লিটারেটর অ্যান্ড লিরিসিস্ট। ডক্টর করবী ডেকা হাজরিকা ওয়াজ বর্ন অন 1st January 1953 টু শ্রী মণিকান্ত হাজরিকা অ্যান্ড হীরাপ্রভা হাজরিকা ইন নাগাল্যান্ড। বর্ন এমিডস্ট দ্য গ্রিন হিলস অ্যান্ড রিভার্স ইনস্টিলড অ্যান আর্লি লাভ অ্যান্ড অ ফর নেচার ইন হার অ্যান্ড that is always echoed in her literary works in later years, especially in her poems. Also, her maternal uncle, her Atul Chandra Hazarika, a great Assamese literary author, was a constant source of her encouragement. So, Professor Hazarika has an excellent academic record. She was the first student ever to secure first class in Assamese in BA at Dibrugarh University from Sipsagar Girls College. In 1974, she was postgraduated in Assamese. She was topping her class at Guwahati University. She completed her doctoral research entitled Madhvadeva, His Life, Art and Thoughts, under the guidance of famed scholar Maheshwar Neo. Professor Hazarika served the Department of Assamese at Dibrugarh University and also earned the distinguished Lakshminath Besbarua chair. She was the Dean of Humanities and Social Sciences at Dibrugarh University, an advisor to Dr. Bhupen Hazarika Center for Studies in Performing Arts. Professor Hazarika was the founding director of the Center for Performing Arts in 2008. She is credited with bringing the art forms like Satriya dance into the academic purview. Earlier, these dances were confined within the four walls of Vaishnavite Chhatras of Assam. More than all these literary activities, Dr. Hazarika is one of the most prominent poets of contemporary Assam. Professor Hazarika is also an accomplished literary critic. Professor Hazarika's contribution towards children literature is also very significant. He was the advisor and coordinator
to Assamese Language Advisory Board of Sahitya Akademi for 2 terms. He was also the coordinator for Northeastern Zone of Akademi. She is the recipient of several awards, including Best Women Writer of the Decade 1980 to 1990, Hanta Bordoloi Award by Ahom Sahitya Sabha in 1991, Best Women Writer by All Assam Women Writers Association in 2007, and Praveena Hoikia Award by All Assam Women's Writer Organization in 2013. Mr. Korobineka Hazarika is married to Dr. Kandarpa Kumadeka, noted educationist and retired vice chancellor of Dibrugarh University and Srimanta Sankha Devi University. We are definitely very proud of having her presence in our midst as the chief guest of today's program. Madam, thank you. My idea, Amar. বিশিষ্ট অতিথি ডক্টর নিরুপমা মহন্ত বাইদেউৰ চিনাকি কৰি দিব বিচাৰিছো। ডক্টৰ নিৰুপমা মহন্ত দাৰিং শ্বহীদ মণিৰাম দেৱান মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপিকা, শংকৰী সংস্কৃতি দৰ্শনৰ এগৰাকী গৱেষক, লিখিকা আৰু প্ৰতিষ্ঠিত সাংস্কৃতিক কৰ্মী, যোৰহাট চিনামৰা কৰঙা কাছপুৰ জীয়ৰী আৰু শিৱসাগৰ কোঁৱৰপুৰ বৰসাত পৰাসত্তৰ বোৱাৰী মহন্তই নিজৰ একাগ্ৰতাৰ বলত বিবাহোত্তৰ কালত অধিকতৰে উচ্চ শিক্ষা সম্পন্ন কৰি বিদ্যায়তনিক ক্ষেত্ৰলৈ অৱদান আগবঢ়োৱাৰ লগতে সমৃদ্ধ সত্ৰীয়া পৰিৱেশৰ মাজত থাকি শংকৰী সংস্কৃতিৰ মৌৰ সমাজলৈ বিয়পাই দিয়াত অগ্ৰণী ভূমিকা লৈ আহিছে। বাসতি পুত্ৰৰ আদৰ্শ মাতৃ ডক্টৰ নিৰুপমা মহন্তই অসমীয়া সাহিত্য ক্ষেত্ৰলৈ যথেষ্ট অৱদান আগবঢ়াইছে। তেখেতৰ বহুল সমাদৃত প্ৰবন্ধ সংকলন ভাওনা আৰু সত্ৰীয়া নৃত্যৰ আহাৰ্য, শংকৰদেৱ চিন্তা আৰু অন্যান্য, তেখেতৰ উপন্যাস হৈছে সৰ্বগুণাকৰ ৰসিক সুজান, কুণ্ডিল নন্দিনী, অপৰাজিতা, আৰু শিশু পুথি হৈছে জোনাকৰ দেশত মৌ, অকণিৰ ইটো সিটো আদি। বাইদেউৰ উৎকৃষ্ট গৱেষণামূলক গ্ৰন্থ হৈছে সত্ৰ সংস্কৃতিৰ ৰূপছায়া আৰু আই কনকলতা। তেখেতৰ এখন জীৱনীমূলক গ্ৰন্থৰ জীৱন জলধিৰ ঢৌ নিৰূপম। নিঃসন্দেহে বাইদেউৰ উপস্থিতিয়ে আমাক অনুপ্ৰাণিত আৰু আপ্লুত কৰিছে। ধন্যবাদ বাইদেউ। এইবাৰ মই আমাৰ আমাৰ পিকেআইচিৰ সঞ্চালক ডক্টৰ পৰিমল ভট্টাচাৰ্যক আদৰণি ভাষণ ৰাখিবলৈ অনুৰোধ জনাইছো। শুনিছো, এতিয়া কব পাৰে।
কল করা ব্যক্তিজন অন্য এটা দাদা Namaskar. The process of COVID-19 unlock has already begun. During this time, you should step out of your homes only if it is necessary. While putting on your face cover or mask, remember to ensure that your nose and mouth are properly covered. Maintain a distance of at least 2 yards in public places. Follow necessary hand and respiratory hygiene. Remember, even the smallest... এটা বিশেষ সুবিধাৰ বাবে আমি ছাৰৰ ভাষণটো আমি ইয়াতে বন্ধ ৰাখিবলগীয়া হৈছে। প্ৰযুক্তিগত অসুবিধা আপোনালোকে জানেই, এই প্ৰযুক্তিগত অসুবিধা যিকোনো সময়ত আহিব পাৰে আৰু হোৱাৰ আৰম্ভণিতে এনেকুৱা প্ৰব্লেম নাছিলে, হঠাতে আহি গ'ল। মই আমাৰ তাৰ পিছৰ যিটো কাৰ্যসূচী মই সেইটোলৈকে যাব বিচাৰিছো। মই আগতে কৈ আহিছো যে আমি আজি ইলেক্ট্ৰনিক মাধ্যমেৰে একলগ হৈছো পঞ্চম মিনতি হাজৰিকা স্মাৰক বক্তৃতালানিৰ বাবে। এইখিনিতে তেখেতক সোঁৱৰিব বিচাৰিছো। মই ভি কে আই চিৰ কৰ্মকৰ্তা তথা আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা জ্যোতিৰূপা শৰ্মাক শ্ৰীমতী বাইদেউৰ বক্তৃতা অনুষ্ঠান সম্পৰ্কত দুআষাৰ ৰাখিবলৈ অনুৰোধ কৰিছো। জ্যোতিৰূপা, তোমাৰ চাউণ্ডটো অহা নাই। নমস্কাৰ। I am privileged to present before you a brief introduction of late Dr. Minoti Hazarika, in whose sacred memory this annual lecture program is organized by Vivekananda Kendra Institute of Culture, Guwahati. Born in the year 1939 in Jorhat, Dr. Minoti Hazarika was an educationist and litterateur. She had retired as the head of the Department of Assamese, DCB Girls College, Jorhat. Dr. Hazarika had authored a number of children's books, short stories, and translated works from English and Bengali into Assamese, besides editing textbooks for undergraduate course in Assamese language under Dibrugarh University. She had conducted research for her PhD degree on the topic অসমৰ মধ্যযুগৰ চৰিত পুথিৰ এটি অধ্যয়ন, এণ্ড অলছো ৰিচাৰ্চ অন দ্য নোটেড এডুকেশ্যনিষ্ট মাইলছ ব্ৰনছন, উইচ ৱাজ পাব্লিছড এজ এ বুক ইন দ্য ইয়াৰ 2009 এণ্টাইটেলড অসমীয়া ভাষাৰ বন্ধু ডক্টৰ মাইলছ ব্ৰনছন। ফৰ হাৰ কণ্ট্ৰিবিউচন টু লিটাৰেচাৰ ডক্টৰ হাজৰিকা ৱাজ এৱাৰ্ডেড দ্য শৰত চন্দ্ৰ পথা এণ্ড দ্য প্ৰবীণা শইকীয়া লিটাৰেৰী এৱাৰ্ড বাই অসম লেখিকা সংস্থা both in the year 2011, and she had also received the literary pension from the government of Assam. Dr. Minoti Hazarika was socially aware and actively associated with such organizations as the Ahom Sahitya Sabha, Ahom Lekhika Sangstha, Bhandarkar Oriental Research Institute, Pune, Association of Writers and Illustrators for Children, Delhi, Amar Ghar, an old age home in Pathakpuri, Guwahati, and Guwahati Senior Citizens Association. Late Dr. Hazarika was also associated with the Vivekananda Kendra Institute of Culture, Guwahati. Inspired by its ideology and activities, Dr. Hazarika created a fund for organizing lecture programs annually
on relevant topics relating to the philosophy and culture of the East and West. During her lifetime, two endowment lectures were delivered. The first in the year 2013 by Dr. Nogen Khoikia on the topic Jibon Bikkho, Praisya Aru Paschatya. In the year 2014, Dr. Horat Phukan deliberated on the topic Srimanta Shankardev's Pilgrimage in the 15th-16th century, an analytical study. After her demise, this endowment lecture program was converted to Dr. Minoti Hazarika Memorial Lecture. And as a part of this program, the first memorial lecture was held in 2015. Dr. Purneshwar Nath, former head of the Department of Assamese Dorong College, deliberated on the topic patriotism and nationalism in the literary works of Lakshminath Bezborua. In 2016, the lecture was delivered by Professor Anil Khoikia, former principal of Moran College, Shivahagar, on the ballad songs of Assam. Dr. Ritamani Bosho, associate professor, Department of Hindi, Guwahati University, deliberated on the topic contribution of Assam to the Indian Bhakti movement in the year 2017. In the next year, Sri Manoj Borpujari, journalist, film critic, and poet, spoke on social importance of Assamese cinema in perspective. We are happy that today, the fifth Dr. Minoti Hazarika Memorial Lecture is being organized on a virtual platform. The memorial lecture is being delivered by Professor Korobi Deka Hazarika on the topic Srimanta Shankardevor Ganasangjog Koushal, Samaj, Sahitya, Sanskritir, Bibidh Dikhor Bisleshanare. So thank you and welcome to the program. Dhanyabad Jyoti Rupa. Moi punarai amar PKIC-r Sanchalok Mohodoyor Usoroloi Jabo Bisarisu. Jodi dekhet amar logot songjog hoise. মই তেখেতক আদৰণি ভাষণ ৰাখিবৰ কাৰণে পুনৰাই অনুৰোধ কৰিছোঁ। অবতু পৰিমল ভট্টাচাৰ্য স্যাৰ। আমি দুঃখিত যে পৰিমল ভট্টাচাৰ্য স্যাৰৰ লগত আমাৰ সংযোগ বিচ্ছিন্ন হৈ গৈছে। মই আমাৰ বিবেকানন্দ কেন্দ্ৰ সাংস্কৃতিক প্ৰতিষ্ঠানৰ কাৰ্যবাহী সদস্য দীপাংকৰ মহন্ত দাক আদৰণি ভাষণ হিচাপে দুআষাৰ ৰাখিবৰ কাৰণে অনুৰোধ কৰিলোঁ অতি কম সময়ৰ ভিতৰতে। তাৰ পিছতে আমি আগুৱাই যাম আমাৰ মুখ্য আমাৰ বক্তৃতা অনুষ্ঠানলৈকে। নমস্কাৰ জনাইছো। আচলতে জনসংযোগ স্থগিত হোৱাৰ কাৰণে আমি এতিয়া আমাৰ সঞ্চালক মহোদয়ৰ আদৰণি ভাষণ শুনিব নোৱাৰিলে। মই খুব সংক্ষেপে আপোনাক আটাইকে এই অনুষ্ঠানটোলৈ আদৰণি জনাইছোঁ আৰু আদৰণিতকৈ ৰাহুল দাই যেনেকে নিয়ন্ত্ৰণ কৰি লৈ গৈ আছে মই আপোনালোকে নিশ্চয় ভাল পাব। আৰু আজি যিটো মূল বিষয়ৰ কাৰণে আমি ইয়াত আহিছোঁ আমি এই বক্তাসকলৰ ওচৰত যিমান সোনকালে পাৰোঁ যাব পাৰিলে ভাল হয়। কিন্তু মই সংক্ষেপত দুটা কথা কৈ দিওঁ আদৰণি ভাষণৰ লগত বিবেকানন্দ কেন্দ্ৰ ইনষ্টিটিউট অফ কালচাৰৰ বিষয়ে দুই এষাৰ কথা কোৱা কথা আছিল। আপোনালোকে বোধহয় বহুতে জানে আৰু বিবেকানন্দ কেন্দ্ৰৰ ইনষ্টিটিউট অফ কালচাৰলৈ আহিছেও। আমি এই অনুষ্ঠানটো গৱেষণামূলক প্ৰতিষ্ঠান এটা, উত্তৰ পূব ভাৰতত কাম কৰি আছোঁ আমি আৰু ইয়াৰ মূল চাৰিটা উদ্দেশ্য আছে। এটা হ'ল আমি যিটো সাংস্কৃতিক আমাৰ প্ৰকল্প আমাৰ যিখিনি ডকুমেণ্টেশ্যন গৱেষণা আৰু ৰেকৰ্ডিং কৰা হয় আমি দ্বিতীয় পৰ্যায়ৰ আমাৰ যিটো মূল উদ্দেশ্য হ'ল এইটো ইয়াত উত্তৰ পূব ভাৰতৰ মানে ভাৰতৰ
বাহিৰৰ লগতো যিটো ঐক্য সম্বন্ধ ইয়াৰ ওপৰত গৱেষণা হয়। তৃতীয় পৰ্যায়ৰ যিটো আমাৰ মূল উদ্দেশ্য এইটো হ'ল আমাৰ ইয়াৰ স্থানিক যিখিনি নেতৃত্বাধীন যি লোক আছে লোকেল ইনস্পায়াৰিং লোকেল লিডাৰশ্বিপ আমি ইয়াৰ লোকেল মানুহে যাতে দায়িত্ববিলাক লয় এই অনুষ্ঠানটো তেনেকুৱা ধৰণৰ। আৰু চতুৰ্থটো হ'ল ডেভেলপমেণ্ট থ্ৰু কালচাৰ সংস্কৃতিৰ এই যিটো ডেভেলপমেণ্ট থ্ৰু কালচাৰৰ কথা কৈছোঁ এইটো আমি অকল কালচাৰেল ডকুমেণ্টেশ্যন আৰু ৰিচাৰ্চ নকৰোঁ আমি ইয়াৰ লগে লগে বিকাশৰ ক্ষেত্ৰত আমি সেই কথা যিটো খুবকৈ কথা কৈছে যে বহনক্ষম বিকাশ ছাষ্টেইনেবল ডেভেলপমেণ্টৰ যিটো কথা সেই বিষয়েও আমি ইয়াত আলোচনা কৰোঁ। আৰু আমি কৈছোঁ আমি ক'ব খোজোঁ যে বিকাশৰ ক্ষেত্ৰত আমি মানে ডেভেলপমেণ্ট থ্ৰু কালচাৰ গতিকে সংস্কৃতিৰ জৰিয়তে বিকাশ এনেকুৱা এই চাৰিটা মূল উদ্দেশ্য লৈ বিবেকানন্দ কেন্দ্ৰীয় ইনষ্টিটিউট অফ কালচাৰে কাম কৰিছে। গতিকে আৰু আমাৰ ৰিচাৰ্চ ৱৰ্কশ্বপ ছেমিনাৰ আমাৰ ছেমিনাৰবিলাক অলপ বেলেগ ধৰণৰ হয় আমাৰ পিয়'ৰলি একাডেমিক পইণ্টত নহয় আমাৰ যিবিলাক প্ৰেক্টিচনাৰ্ছ কাৰ্যত কাম কৰে ফিল্ডত তেওঁলোকৰ তেখেতসকল হেৰিৰ লগত কৰি পেলাই আমাৰ কামবিলাক হয় ঠিক তেনেকে মেমৰি লেকচাৰ হিচাপে লেকচাৰ আছে। আৰু আজি যোনটো আমি ফিফ্থ মেমৰি লেকচাৰটো অৰ্গেনাইজ কৰোঁ গতিকে এইখিনিকে কৈ মই বেছি দীঘলীয়া নকৰি পুনৰবাৰ আটাইকে বিশেষভাৱে আদৰণি জনাইছোঁ আমি ভি কে ভিৰ যিখিনি আমাৰ শিক্ষক গুৰুসকল আমাৰ যিখিনি অভিভাৱক আছিল আজি এই অনুষ্ঠানৰ যোগেদি আমি আমিও ধন্য মানিছোঁ যে আমি এই 25খন স্কুলৰ যিখিনি শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱকসকল আছে ষ্টুডেণ্টো আছে আমি আটাইকে জড়িত কৰিব পাৰিব সুখী হৈছোঁ। ইয়াৰ উপৰিও আমাৰ বিবেকানন্দ কেন্দ্ৰ ইনষ্টিটিউট অফ কালচাৰ নিয়মীয় শ্ৰোতাবিলাকো সকলো আছে আমাৰ শুভকাংক্ষীভাৱে আটাইকে পুনৰ মই আদৰণি জনাই মই পুনৰ ৰাহুললৈ হেৰি কৰিছোঁ পৰৱৰ্তী কাৰ্যসূচী ধন্যবাদ। ধন্যবাদ দীপাংকৰ দা। এইবাৰ মই আজিৰ অনুষ্ঠানৰ মধ্যমণি গৌৰৱী বাইদেউক তেখেতৰ বক্তব্য ৰাখিবলৈ অনুৰোধ জনাইছোঁ। পুনৰাই সকলোকে অনুৰোধ কৰিছোঁ বিনম্ৰভাৱে যাতে তেওঁলোকে নিজৰ নিজৰ মাইক্ৰফোনবোৰ বন্ধ কৰি ৰাখে। কিবা প্ৰশ্ন থাকিলে কোনো শ্ৰোতাৰ আমাৰ চাট বক্সত তেওঁলোকে সুধিব পাৰিব লগত নাম আৰু ইমেইল আইডি তেওঁলোকে যাতে দি দিয়ে। অভাৰ টু গৌৰৱী বাইদেউ। নমস্কাৰ সকলোলৈকে আৰু সকলোলৈকে মই সম্ভাষণ জনাইছো। আজিৰ এই বিশেষ অনুষ্ঠানটিৰ বিবেকানন্দ সংস্কৃতি কেন্দ্ৰৰ অধ্যক্ষ পৰিমল ভট্টাচাৰ্য ডাঙৰীয়া মহন্ত ডাঙৰীয়া আজি উপস্থিত থকা নিৰুপমা মহন্ত বাইদেউ আৰু মৰমৰ ৰাহুল মজুমদাৰক মই মোৰ সম্ভাষণ জ্ঞাপন কৰিছোঁ। মই পোনপ্ৰথমতে আমাৰ
সকলোরে শ্রদ্ধেয়া মিনতি হাজরিকা স্মৃতিত মোৰ প্ৰণাম নিবেদন কৰিছোঁ আৰু বাইদেউক লগ পোৱা পুৰণি দিনবিলাক মই বাৰু সোঁৱৰি চাইছোঁ। বিবেকানন্দ সংস্কৃতি কেন্দ্ৰৰ সমূহ কৰ্মকৰ্তালৈ এই স্বাগতে মই মোৰ ধন্যবাদ জনাইছো। যে মিনতি হাজৰিকা স্মাৰক পঞ্চম বক্তৃতাটো দিবলৈ তেখেতসকলে মোক এই সুযোগ প্ৰদান কৰিছে। মই বেছি সময় নলৈ পোনে পোনে মূল বক্তৃতাৰ ভিতৰলৈ যাম। এতিয়া মোৰ চাউণ্ডটো কম হৈছে নেকি বাৰু? নাই বাইদেউ, ঠিকে আছে, আপুনি গৈ থাকক গৈ থাকক, চাউণ্ড ঠিকে আছে। মোৰ কণ্ঠস্বৰটো গৈছেনে বাৰু? উত্তর দিয়া নাই সবে মুখে উঠেছে। এটাই দিকা বাইদেউ, বাইদেউ, বাইদেউ শুনিছেনে? বাইদেউ আপোনাৰ কানেকশ্যনটো আকৌ এবাৰ ৰিজাইন কৰিব নেকি? কানেকশ্যনটো, নেটৱৰ্ক কানেক্টিভিটিটো অলপ শ্ল' হৈ গৈছে। মোৰ আজিৰ বিষয় শ্ৰীমন্ত সংস্কৃতিৰ বিবিধ দিশৰ বিশ্লেষণেৰে। মহাপুৰুষ শংকৰদেৱৰ ৰাহুল মজুমদাৰ হয় হয় বাইদেউ, কণ্ঠস্বৰটো গৈছে নাই ৰাহুল? বাইদেউ কণ্ঠস্বৰটো কাটি কাটি গৈছে, আপোনাৰ এবাৰ নেটৱৰ্ক কৰিব নেকি? ঠিক আছে বাৰু। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰধান পৰিচয় যদি আমি এগৰাকী ধৰ্ম প্ৰচাৰক বুলিয়েই বা ইমান বিশাল আছিল আৰু ইমান গভীৰ আছিল যে কেৱল ধৰ্মগুৰু বুলি ক'লেই এই অভিধাটোৱে মহাপুৰুষগৰাকীৰ চৰিত্ৰৰ সমগ্ৰ বৈশিষ্ট্য খুটে আৰু জাতিৰ অৱক্ষয়ৰ সময়ৰ এগৰাকী সাহসী, শক্তিমন্ত, সৃষ্টিশীল আৰু নেতৃত্ব পৰা গুণেৰে সক্ষম ক্ষণা জন্মা পুৰুষ, যি সময়ত অসমীয়া জাতি অসমৰ মানুহ সমগ্ৰ
রাহুল দাদা হ্যালো রাহুল অ শুনা বাইদেউ কানেকশ্যনটো হেৰি আছে বুলি কৈ আছে বাইদেউ কানেকশ্যনটো অলপ শ্ল' আছে বুলি কৈছো বাৰু বাইদেউক তুমি যে কৈছিলা আকৌ ৰিকানেক্ট কৰিব তেনেকুৱা এবাৰ কৰিব লাগিব ৰাহুল শুনিছা আমি কাৰণ এই প্ৰযুক্তি আমাক কেনেকুৱা ধৰণৰ বিপদ পেলাই আপোনালোকে দিছে গতিকে নেটৱৰ্ক কানেক্টিভিটি ষ্ট্ৰং নহ'লে এনেকুৱা প্ৰগ্ৰেম কৰাও আমি যিটো বুজিলোঁ আমি মৰ সাহস কৰিছিলোঁ এনেকুৱা ধৰণৰ এটা প্ৰগ্ৰেম কৰিবলৈ গতিকে আমি আপোনালোকে আহিছে অঁ ৰাহুল হেল্ল' বাইদেউ কওকচোন এতিয়া এতিয়া মই শুনিছোঁ আপোনাৰ যদিও আমি শংকৰদেৱক ধৰ্মগুৰু হিচাপে চাওঁ কিন্তু মই আগতেই কৈছোঁ যে তেখেতৰ মাজত যিমানবোৰ গুণ আছিল এগৰাকী সাৰ্বগুণী পুৰুষৰ সেই গুণবিলাক ধৰ্মলৈ গ'লে আটাইখিনি যেন সোমাই নাহে এনেকুৱা এটা আমাৰ ধাৰণা হয় মহাপুৰুষ শংকৰদেৱৰ আটাইতকৈ যিখিনি গুৰুত্বপূৰ্ণ অৱদান সেইখিনিতো আমি নানা ধৰণে বিচাৰ কৰিব পাৰোঁ কিন্তু তাৰ ভিতৰত মই ভাবোঁ যে উল্লেখযোগ্য হ'ল যে শংকৰদেৱে সমাজৰ উন্নয়ন বিচাৰিছিলে সমাজ উন্নয়ন কেনেকৈ কৰিব তাৰ বাবে ধৰ্ম প্ৰচাৰ কৰিছিলে আৰু ধৰ্ম প্ৰচাৰ কেনেকৈ কৰিছিলে আটাইখিনি মানুহক একগোট কৰি গতিকে যদিও শংকৰদেৱে ধৰ্মীয় উপদেশক ঘাই আহিলা কৰিছিল ভগৱানৰ নতুন পৰিচয়ে যদিও জনতাক আকৃষ্ট কৰা মূল কৌশল আছিল তথাপিও শংকৰদেৱ ভাই কীৰ্তিত্ব হ'ল বিশাল জনসমষ্টিক একে শক্তিৰ গোটলৈ পৰিণত কৰি সমাজ সাহিত্য সংস্কৃতিলৈ ৰূপান্তৰ ঘটোৱা আমি মনত ৰাখিব লাগিব যে শংকৰদেৱ আছিল গণ সংযোগৰ উদ্ভাৱক নিপুণ পৰিচালক এই যে গণ সংযোগৰ কৌশল এই গুণ শংকৰদেৱৰ আগত শংকৰদেৱ পিছত আৰু সমকালৰ কোনো ধৰ্মগুৰুৰ মাজতে বিচাৰি পোৱা নাযায় গতিকে মহাপুৰুষ শংকৰদেৱৰ গণ সংযোগৰ কৌশল এটা বিস্তৃত আলোচনাৰ বিষয় হ'ব পাৰে গণ সংযোগৰ গুৰুত্ব অসীম
এগৰাকী দক্ষ নেতা, খুব বক্তা, তেওঁৰ যদি গণ সংযোগৰ কৌশল নাথাকে তেতিয়াহ'লে আটাইবোৰ গুণেই নিৰক। শংকৰদেৱে এই কৌশল কেনে পটভূমিত প্ৰয়োগ কৰিবলগীয়া হৈছিলে? শংকৰদেৱৰ আবিৰ্ভাৱৰ কালচোৱা সমগ্ৰ ভাৰতবৰ্ষৰ ধৰ্মীয় আৰু সামাজিক জীৱনৰ ছাঁ পোহৰেৰে ভৰা সমস্যাৰ জৰ্জৰ কালে খ্ৰীষ্টীয় পঞ্চৰ শতিকাৰ আশে পাশে ভাৰতৰ ধৰ্মীয় আৰু সামাজিক সংস্কাৰৰ প্ৰয়োজনীয়তাৰ প্ৰবল ভাৱে অনুভূত হৈছিল। কাৰণ প্ৰাচীন ভাৰতত ধৰ্ম ধৰ্ম আৰু সমাজ এটা মুদ্ৰাৰে ইপিঠি সিপিঠি হৈ নিচিনা আছিলে। ধৰ্মীয় জীৱনেহে সমাজ জীৱনক নিয়ন্ত্ৰণ কৰিছিল। গতিকে ধৰ্মীয় জীৱন যদি জটিল হয় সমাজ জীৱনো জটিল হৈ পৰিছিল। সেই সময়ত হিন্দু ধৰ্ম আছিল জটিল, অকল শাখা উপশাখাৰে ই বিস্তাৰিত হৈছিল। লোক সমাজ বিভ্ৰান্ত হৈছিল। বৈষ্ণৱ শাক্ত শৈৱ আদি ধৰ্মীয় ধাৰাসমূহৰ উপৰিও আৰু আছিল উপাসনা কৰাৰ নানান ভিন ভিন পদ্ধতি। ইয়াৰ ফলত সামাজিক শ্ৰেণীৰ সমাজৰ মাজত এক বিভ্ৰান্তি দেখা দিছিল যে লোক সমাজে কোনটো পথ গ্ৰহণ কৰিব। তদুপৰি বৈদিক হিন্দু ধৰ্ম এনে এটা ৰূপ পাইছিল যে পুৰোহিত শ্ৰেণীৰ প্ৰাবল্য বাঢ়ি যোৱাৰ লগে লগে
লাগে সাধাৰণ মানুহ আৰু মন্দিৰৰ মাজত নতুন শ্ৰেণী সোমাইছিল আৰু ইতিমধ্যে সংস্কৃত সাহিত্যৰ চৰ্চা লোক সমাজত কমি অহাৰ ফলত এই দেৱ সাধাৰণ মানুহে বুজি নোপোৱা এটা হৈছিল অশিক্ষিত পিছপৰা অব্ৰাহ্মণ দলিতসকলৰ বাবে মন্ত্ৰ পাঠ হোম যজ্ঞ আদিৰে নিয়ন্ত্ৰিত হিন্দু ধৰ্ম ৰুবুদ্ধ হৈ পৰিছিল গতিকে এই সময়খিনি আছিল ভাৰতীয় সমাজ জীৱনৰ এক গভীৰ অসন্তুষ্টিৰ কাল আৰু বাদ বিচৰা কাল ইতিমধ্যে ৰাজকীয় পৃষ্ঠপোষকতা ইছলাম ধৰ্মই প্ৰাধান্য পাইছিল যিহেতু ইছলাম ধৰ্মত জাতি নাছিল গতিকে দলে দলে তথাকথিত নিম্ন শ্ৰেণীৰ মানুহে ইছলাম ধৰ্মত যোগদান কৰিছিল বৌদ্ধ ধৰ্মৰ প্ৰভাৱো বাঢ়ি আহিছিল এনেকুৱা এটা সময়ত জটিল জাকজমক শ্ৰেণী বৈষম্যৰে ভৰা ব্যয় সাপেক্ষ নিজা অংশগ্ৰহণৰ সুবিধা নথকা দণ্ড বিধানেৰে ভৰা হিন্দু ধৰ্মৰ প্ৰতি বহুতে হয়তো আকৰ্ষণ হেৰুৱাই তুলিছে অসমৰ অৱস্থা আছিল আৰু ভয়ংকৰ কাৰণ ইয়াত উগ্ৰ শাক্ত ধৰ্ম আছিল বজ্ৰযান বৌদ্ধ ধৰ্মই তন্ত্ৰ মন্ত্ৰৰে মিলি অসমত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল এনে সময়তে অসম তথা ভাৰতৰ সাধাৰণ লোকে এনে ধৰ্ম সন্ধান কৰিলে য'ত জাতি ভেদ নাথাকিব পাণ্ডিত্য বা শাস্ত্ৰ জ্ঞান অপৰিহাৰ্য নহ'ব যি দৰিদ্ৰ লোকেও আচৰিব পৰা হ'ব গতিকে সমগ্ৰ ভাৰ
ভাৰতবৰ্ষত কিছু ভাষা বিষয় প্ৰায় একেলগে প্ৰেম ভক্তিৰ এক সৰল ধৰ্ম প্ৰচাৰিত হৈছিল। দক্ষিণাত্যৰ পিছতেই ৰামানন্দ কবিৰ বল্লভাচাৰ্য মধ্বাচাৰ্য বাকাচাৰ্য শংকৰদেৱ সত্যানন্দ আদিয়ে ভক্তি ধৰ্ম প্ৰচাৰত গুৰুত্ব দিছিল। সুদাস ৰামদাস টুকাৰাম জ্ঞানেশ্বৰ জয়দেৱ আদি আছিল বিশেষ সহায়ক এই ধৰ্মীয় আন্দোলন সম্পৰ্কে। এই সম্পৰ্কে মই বৰ বেছি কথা নকওঁ, মাত্ৰ অকণমান চুই গ'লো। কাৰণ এনে সময়ত এইসকল ধৰ্মগুৰু ভিতৰত আমাৰ শংকৰদেৱ কিছু ক্ষেত্ৰত বেলেগ আছিল। এক ইমান আৰ্চকীয় বৈশিষ্ট্যৰে ভৰা কাৰণৰ স্বৰূপ দেখোতা সংকট বুজি পাওঁতা সম্ভাৱনাৰ সৰ্বকালৰ শ্ৰেষ্ঠ দস্তা। শংকৰদেৱে এটা জাতিক নতুনকৈ গঢ় দিছিল, এটা সবল শক্তিশালী নৈতিকতাৰ অসীম বলেৰে বলীয়ান সুৰুচি সম্পন্ন আধ্যাত্মিক জ্ঞানেৰে চহকী পৰিষ্কাৰ নিৰ্মল জীৱন যাপন কৰিব পৰা জাতি এটা যিটো আনকো বাদ দেখুৱাব পাৰে। এই জাতি গঠনৰ মূল চালিকা শক্তি আছিল মহাপুৰুষজনাৰ কৰ্ণ সংযোগৰ চমকপ্ৰদ কৌশল। এইখিনি পটভূমিকাৰ পৰা এতিয়া মই মূল বিষয়লৈ আহিছো। মহাপুৰুষ শংকৰদেৱৰ গণসংযোগৰ প্ৰয়োগৰ কাৰণ আৰু কৌশল চমকপ্ৰদ গুৰুত্বপূৰ্ণ। যি টি বিষয়ৰ লগত জড়িত হৈ আছে মহাপুৰুষ শংকৰদেৱৰ জীৱনবোধ আৰু জীৱন যাপন কলা আঁৰত থকা ভৱিষ্যত আৰু সেই স্বপ্ন সাৰ্থক রাহুল
রাহুলে যোগাযোগ হল নেকি বাইদেউর লগত? নাই নাই, মই বাইদেউর লগত সংযোগ করেছো, তেখেতে মোবাইলেদি আকো এবার কন্টাক্ট করিব, কানেক্ট করিব। আমার সংযোগ বিচ্ছিন্ন হয়েছে, মই এই যে প্রযুক্তিগত আমার অসুবিধা এইটার কারণে সকলের ওসর ক্ষমা বিচারিছো। আর বাইদেউ এটা মোবাইলেরে আকো পুনরায় সংযোগত আহিব, আর তার পিছতে বাইদেউ বাকিখিনি আরম্ভ করিব। প্লিজ বিয়ার উইথ আস। মই কব পাৰো? হয় হয় বাইদেউ, আপনি সুন্দরকৈ কব পাৰে, এতিয়া সুন্দর ভয়েস আহিছে। ঠিক আছে, মই এতিয়া বাৰু এনেকৈ কৈ গৈছো দেই। শংকৰদেৱৰ প্ৰেৰণাত আৰু শিক্ষাৰ আদৰ্শত সৃষ্ট নামঘৰ এক অতুলনীয় সামাজিক মিলন কেন্দ্ৰ, এই কথা আমি আগতেই কৈছো। সেয়েহে এতিয়া আমি চমুকৈ এইখিনি কথাহে মই ক'ম যে এই যে নামঘৰটোত সমাজৰ বিভিন্ন শ্ৰেণীৰ মানুহে একেলগে বহিবলৈ পালে, ই এটা ডাঙৰ অভিজ্ঞতা, য'ত শিৰোমণি ভূঞাৰ পৰা আৰম্ভ কৰি ৰজাঘৰে বিষয়ৰ পৰা আৰম্ভ কৰি মাছমৰীয়া চৰাইমৰীয়া খেতিয়ক কঁহাৰ কুমাৰ একেলগে বহিবলৈ পালে, এইটো এটা বৰ ডাঙৰ অভিজ্ঞতা হ'ল অসমীয়া মানুহৰ কাৰণে। আৰু এই নামঘৰবিলাক আছিলে বহুত ধৰণৰ উদ্দেশ্য এইবিলাকে সাধন কৰিছিলে। ইয়াত যেতিয়া একেলগে শ্ৰৱণ কীৰ্তন কৰে, প্ৰসংগ কৰে, ই মানুহক এটা উৎসাহ এটা উদ্দীপনা দিয়ে। একো নজনাকৈ সৰু ল'ৰা ছোৱালীয়ে গোৱাৰ নিচিনাকৈ নাম গাই গাই এই মানুহখিনিয়ে কিছু কথা শিকি যায়। আৰু শংকৰী ধৰ্মৰ যিটো মূল তথ্য, সেইটো আপোনা আপুনি যেন ভিতৰলৈ সোমাই আহে। নামঘৰ হ'ল লোক আদালত, নামঘৰ হ'ল আখৰা গৃহ, নামঘৰ হ'ল হাতৰ কাম শিকাৰ, নানান ধৰণৰ হাতৰ কাম শিকাৰ এটা কেন্দ্ৰ। গতিকে এই নামঘৰৰ যুগ হ'ল গণসংযোগৰ শংকৰদেৱৰ সকলোতকৈ শ্ৰেষ্ঠতম এটা গণসংযোগ প্ৰয়োগৰ মাধ্যম। আৰু অসমীয়া মানুহৰ সমাজ জীৱনত এই নামঘৰৰ প্ৰভাৱ আমি এতিয়ালৈকে দেখিবলৈ পাইছোঁ। আকৌ স্বচ্ছ জীৱন যাপন কলাৰ ক্ষেত্ৰত নামঘৰে কেনেকুৱা ভূমিকা লৈছিল সেইটো আমি এতিয়া আকৌ এবাৰ চাওঁ। যে দেখাতে শংকৰদেৱৰ ধৰ্ম প্ৰচাৰ ব্যৱসায়িক দৃষ্টি আছিল সমাজৰ বাবে উপযোগী। গাঁৱে গাঁৱে চুবুৰীয়ে চুবুৰীয়ে সিঁচৰতি হৈ থকা নানান খেলৰ মানুহক একত্ৰিত কৰিবৰ বাবে নামঘৰ উপযোগী আছিল। এই নামঘৰৰ যোগেদি শংকৰদেৱে মানুহক শিকাইছিল জীৱন ধাৰণৰ নিৰ্মল নীতি। নামঘৰত যেতিয়া নাম প্ৰসংগ কৰিলে, তেতিয়াতো শিকিলে এজন ভগৱানৰ কথা, প্ৰেমময় ভগৱানৰ কথা। তাৰপিছত যেতিয়া নিজৰ নিজৰ ঘৰলৈ গ'ল, চুবুৰীয়ে চুবুৰীয়ে মানুহখিনি গ'ল, তাৰ লগে লগে একোটা ধাৰণা আৰু লৈ গ'ল যে এই যে আমি ঘৰে ঘৰে সোমালো, এতিয়াতো আমি যে এতিয়া আমি একেটা ধৰণতে আগৰ দৰে জীৱন যাপন কৰিলে আমাৰ নহ'ব, গতিকে এতিয়া আমি ঘৰখনো চাফা চিকুণকৈ ৰাখিব লাগিব, আৰু আমি আমাৰ আহাৰ গ্ৰহণ কৰাৰ আগতে আমাৰ সাজ বাচনবোৰ ধুই ল'ব লাগিব। যিখিলা কলপাতত আহাৰ গ্ৰহণ কৰিম সেইখিলাও আমি ধুই ল'ব লাগিব। আমি সদায় গা ধুব লাগিব, আমাৰ ঘৰ নিকাকৈ ৰাখিব লাগিব। আগৰ দৰে আমি আমাৰ ঘৰতে একেলগে পোহনীয়া পশু পক্ষী হাঁহ পাৰ গৰু ছাগলী গাহৰি ৰাখিব নোৱাৰি। এই যে নিকা জীৱন যাপনৰ কলা, ই অসমীয়া মানুহৰ মজ্জাত সোমাই গ'ল ই শংকৰদেৱে ধৰ্মৰ যোগেদি। কাৰণ সেই সময়ত অসমীয়া মানুহৰ যিটো ধৰ্মীয় জীৱন, সেই জীৱনটোৰ আভাস সৰ্বসাধাৰণৰ নাছিলে। গতিকে শংকৰদেৱে দেখিছিল এই একো নজনা বোকাত সোমাই থকা, পথাৰত সোমাই থকা মানুহখিনিৰ মাজত কিবা যদি শিকাব লগা হয়, তেতিয়াহ'লে এইখিনি আমি শিকাব লাগিব কেৱল এজন ভগৱানৰ দোহাই দি। আগৰ ভয় লগা ভগৱান, ভয় লগা দেৱদেৱী নহয়, এই ভগৱান হ'ব প্ৰেমময়। গতিকে সেইটোৰ যোগেদিয়ে শংকৰদেৱৰ এই যে গণসংযোগ, ঘৰে ঘৰে গৈ ক'ব লগা হোৱা নাই যে ঘৰটো মচা, তোমাৰ গা ধোৱা, তোমাৰ কাপোৰ ধোৱা, তোমাৰ সাজ বাচন ধোৱা, ঘৰে ঘৰে গৈ কোনোৱে স্বেচ্ছাসেৱক পঠিয়াব লগা হোৱা নাই। গতিকে শংকৰদেৱে কৰিছে কি, এই যে গীত মাতখিনি মেলি দিলে এজন প্ৰেমময় ভগৱানৰ কথা ক'লে, সেই প্ৰেমময় ভগৱানৰ যোগেদি শংকৰদেৱে সাৰ্থকভাৱে স্বচ্ছ জীৱন যাপনৰ কলা এটা শিকালে, যিটো আমাক সমগ্ৰ ভাৰতত আজি শিকাইছে।
কিন্তু শংকৰদেৱে সেইটো 500 বছৰ আগতেই আমাক শিকাই দিছে। আৰু এটা কথা চমুকৈ কৈ থওঁ, নামঘৰ যোগেদি অহা গণসংযোগৰ যোগেদি শংকৰদেৱে কেনেকৈ গ্ৰাম্য অৰ্থনীতিৰ বিকাশত সহায় কৰিছিল। আমিতো জানো আমাৰ নামঘৰৰ প্ৰসাদমুঠি কেনেকুৱা, আমি জানো আমাৰ প্ৰসাদ ভাৰতৰ অন্যান্য অংশতকৈ কম খৰচী, পুষ্টিকৰ, আৰু ইয়াত কোনো ধৰণৰ আয়োজনৰ দৰকাৰ নাই। আমাৰ বাৰীত থকা কলপাত খিলাতে আমাৰ নিজৰ বাৰীৰ মাহ চাউল, পথাৰৰ মাহকেইটা ফল মূলেৰে আমি এই প্ৰসাদৰ পাতখন সজাব পাৰোঁ। আমাৰ যদি নিজৰ ঘৰত নাই, আমি থলুৱাকৈ কিনা বেচা কৰিব পাৰোঁ, আমি বিনিময় কৰিব পাৰোঁ। মই কলপাত দিলোঁ, তুমি কল দিলা, তুমি তিয়ঁহ হেতা দিলা, তুমি মিঠালি দিলা, এই যিটো বিনিময় বুজাবুজি মৰম চেনেহ, ই চুবুৰীয়ে চুবুৰীয়ে বিয়পি গ'ল। কিহৰ কাৰণে? যে আমি একেজন ভগৱানৰ শিষ্য, একেটা নামঘৰত আমি বহিম। কোনজন নাম ভগৱান? যে যিজনে ধনী দুখীয়া জাত পাতৰ বিচাৰ নকৰে, সকলোকে একেখন চৰালৈ আনিবলৈ দিয়ে। শংকৰদেৱৰ দিনত সেয়ে নাৱে নাৱে বা চুবুৰীয়ে চুবুৰীয়ে কোনো সৰু হাত আৰু বেহা বেপাৰবোৰতে হৈছিল। গুৰু ভকতৰ সেৱাৰ কাৰণে এইবিলাকো এক প্ৰকাৰ গণসংযোগ কৰিছিল। যিজন মুদৈয়ে আহি এটা হাতত কিবা কিবি নমাই থৈ গ'ল, মাহ চাউল কল কুঁহিয়াৰ, তেওঁ ঘূৰি যাওঁতে বৰগীত এফাকি লগত লৈ গ'ল, কীৰ্তনৰ কোট এফাকি লগত লৈ গ'ল। গৈ তেওঁ নিজৰ ঘৰুৱা গাঁৱৰ ঘাটত যেতিয়া নামিলে গৈ সেই কীৰ্তনৰ পদ গাই গাই নামিলে, তাত যেতিয়া সুধিলে যে ক'ত শিকিলা, যে অমুক গাঁৱত এইটো নতুন এটা ধৰ্মীয় নীতি প্ৰচাৰ হৈছে। এনেকৈ শংকৰ আন ঠাইলৈ, এঠাইৰ পৰা আন ঠাইলৈ এনেকৈ বিয়পি গৈছে। এই সম্পৰ্কে বেছি নকওঁ, পিছৰটো কথালৈ আহোঁ। যে এই নামঘৰৰ কথাটোতো কলোৱেই, গণসংযোগৰ আৰু দুটা সুন্দৰ উপায় হ'ল, এটা হ'ল সাহিত্য, আনটো হ'ল সংস্কৃতি বা পৰিৱেশ কলা। শংকৰদেৱে প্ৰচুৰ পৰিমাণে সাহিত্য ৰচনা কৰিছিল আৰু তেওঁৰ সাহিত্য আছিল উদ্দেশ্যধৰ্মী। শংকৰদেৱ এজন নিপুণ পণ্ডিত, নিপুণ কবি, নিপুণ গীতিকাৰ, নিপুণ নাট্যকাৰ ইত্যাদি ইত্যাদি আছিল। গতিকে এই শংকৰদেৱে যেতিয়া জনহিতৰ কাৰণে সাহিত্য ৰচনা কৰিছিল, তাত এটা উদ্দেশ্য আছিল যে একশৰণ নাম ধৰ্মৰ মাহাত্ম্য প্ৰচাৰ কৰা। কিন্তু সেইটো কৰিবলৈ যাওঁতে শংকৰদেৱে উকাকে কৰা নাই, কাৰণ ৰসহীন হলে কোনো সাহিত্যই মানুহৰ হৃদয় স্পৰ্শ কৰিব নোৱাৰে, আৰু যদি হৃদয়ে স্পৰ্শ নকৰে সেই সাহিত্যৰ কথা কোনে শুনিব, তাৰ মনলৈ আহিব সেই সাহিত্যৰ মনৰ ভাৱসমূহ। গতিকে শংকৰদেৱৰ সাহিত্য লেখ মই নিদিওঁ, সময়ৰ প্ৰতি লক্ষ্য ৰাখি মাথোন এই কথা ক'ম, সাহিত্য যাতে জনতাৰ হৃদয় চুব পাৰে তাৰ কাৰণে শংকৰদেৱে থলুৱা জীৱনৰ চিত্ৰ আনিছিলে, থলুৱা মানুহৰ জীৱনৰ চিত্ৰ আনিছিলে, মানুহৰ চৰিত্ৰ অংকন কৰিছিলে, আমাৰ চিনাকি মানুহখিনিৰে যেন চৰিত্ৰ আনিছিলে। যেনেকৈ ৰূপিণী আমাৰ এজনী আজলী গাভৰু, ৰূপমীৰ আমাৰ ঘৰৰ বৰবোপা, প্ৰবল প্ৰতাপী, মাক দেউতাক, বিয়ৈ বিয়ৈনী, এই যে চৰিত্ৰবিলাক আনিছিল তাৰ কাৰণে লক্ষ্মীনাথ বেজবৰুৱাই কৈছিলে যে শংকৰদেৱৰ ৰূপিণী হৰণ অসমীয়া মানুহৰ হাড়ে মগজুৱে সোমাইছে। আৰু সকলো ধৰ্মীয় আন্দোলনক সাহিত্যই আগবঢ়াই নি, বাণীকান্ত কাকতীয়ে কৈছিল সকলো সাহিত্য আৰু মহাজাতীয় আন্দোলনক সাহিত্যই বতাহে বনকুৰাজীক সহায় কৰাৰ দৰে সহায় কৰে। শংকৰদেৱৰ গীত মাতবিলাকে শংকৰদেৱৰ ধৰ্মীয় ধাৰাটোক আগবঢ়াই লৈ গৈছিল। যেতিয়া শংকৰদেৱে বৰগীতৰ মাজত বিভিন্ন তথ্য কিছুমানো দাঙি ধৰিছিল, ইমান সুৱলাকৈ গীতে মাতে ৰাগে সংগীতে সেইবোৰ দাঙি নিছিল, আগবঢ়াই নিছিল, যে একো নজনাকৈয়ে যেতিয়া এজন ভকতে সেইবোৰ আওৰাই থাকে, সেইটো শুনি অন্য এজন সেইটোলৈ আকৃষ্ট হয়। কেনেকৈ খাগৰিকতা ভকতে বৰগীত শুনি শংকৰদেৱৰ কাষ চাপিছিল, কেনেকৈ শিলাৰায়ে তেওঁৰ পত্নীৰ কণ্ঠত বৰগীত শুনি শংকৰদেৱক বিচাৰিছিল, এই কথাখিনি আমি ইতিহাসৰ মাজত পাওঁ, গুৰুচৰিত্ৰৰ মাজত পাওঁ। শংকৰদেৱে এইদৰে সাহিত্যৰ মাজেদি এটা বাণী পঠিয়াইছিল যে কেৱল আহাৰ নিদ্ৰা মৈথুনেই মানুহৰ জীৱনৰ লক্ষ্য নহয়, আনন্দ বিষাদ বিস্ময়ৰ বিবিধ অভিজ্ঞতায়ো জীৱনক নতুন অৰ্থ দিব পাৰে। জীৱন মহামূল্যৱান, তাৰ ইয়াত আছে পৰম প্ৰেমময় স্পৰ্শ, পৰমজনক উপলব্ধি সুযোগ, আৰু প্ৰেমময় ভগৱান থাকে মানুহৰ মাজতে। এই ইংগিতটো, এই ধাৰণাটো
শংকৰদেৱে সাহিত্যৰ মাজেৰে লোক সমাজৰ মাজত মেলি দিছিল। ই মানুহৰ পৰা মানুহলৈ বিয়পি গৈছিল, ফলত গণ সংযোগ শংকৰদেৱৰ লগতো হৈছিলে, শংকৰদেৱৰ চিন্তাৰ লগতো হৈছিলে, চুবুৰে চুবুৰে গাঁৱে গাঁৱে বিস্তীৰ্ণ অঞ্চলত এই ধাৰণা বিয়পি গৈছিল। এতিয়া এই নামঘৰৰ লগতে জড়িত হৈ আছে কীৰ্তনৰ লগত, কীৰ্তনৰ কথা, কীৰ্তন ঘোষাৰ কথা যিটো আমি অলপ আগতে কৈছিলোৱেই, গতিকে মই বিশেষকৈ নকওঁ। মাথোন কীৰ্তনৰ এটা বিশেষত্ব আছে, এই এক প্ৰকাৰ সাহিত্য, আন এক প্ৰকাৰ পৰিৱেশ্য কলা। পৰিৱেশ্য কলা হৈছে সেইটো য'ত এটা পক্ষ নহয়, কেইবাটাও পক্ষই একেলগে অংশগ্ৰহণ কৰিব লাগে, আনৰ আগতো কৰিব লাগিব আৰু অংশগ্ৰহণো কৰিব লাগিব। এখন নাটক কৰিলে তাত দৰ্শকো তাৰ উপভোক্তা এটা শ্ৰেণী। তেনেকে কীৰ্তন যেতিয়া সমস্বৰে সকলোৱে পাঠ কৰে, লগতে চাপৰি বজাই বজাই যায়, এই চাপৰিত উঠা নমা আছে, এই সুৰত উঠা নমা আছে, আৰোহণ অৱৰোহণ আছে, এই আটাইবোৰ মিলি যিটো উৎসাহ, সি মানুহক একতাৰ দোলেৰে বান্ধে। আগতেই কৈছো ব্ৰাহ্মণৰে চণ্ডালৰে নকৰি তুল, সকলোৱে যেতিয়া একেলগে চাপৰি বজাই বজাই নাম গাব, শিৰোমণি ভূঞাইও গাইছে, মাছমৰীয়াজনেও গাইছে, ইয়াত যিটো আনন্দ, যিটো পৰম সন্তোষ ভগৱানক চিনি পোৱা, সিয়ে হৈছে শংকৰদেৱৰ মূল আদৰ্শ, যে ভগৱান মানুহৰ মাজত আছে আৰু এই মানুহক আমি চিনি পাইছো। ইয়াৰ পিছতে মই নাটক আৰু অভিনয় কলাৰ কথা আহিম। গণসংযোগৰ মাধ্যমৰূপে শংকৰদেৱে নাটক বুলি কিয় দিব লাগে? বহুতে নাটবোৰ পঢ়িব, পঢ়িব পাৰিব, কিন্তু হাজাৰ হাজাৰ ৰাইজৰ মাজত সেই সময়ত কেইজন অসমীয়াই এই নাটসমূহ পঢ়িব পাৰিব? গতিকে ইয়াক শংকৰদেৱে অভিনয়ৰ যোগেদি ৰাইজৰ মাজলৈ মেলি দিছিল। এই অভিনয়বিলাকে দুটা উদ্দেশ্য সাধন কৰিছিল। এটা হৈছিল যিটো মনে বিচৰা ধাৰণা, যে এজন পৰম উপকাৰী ভগৱান আছে যাক সকলোৱে মানি চলিব লাগে, তেওঁ সত্য, অসত্যৰ ওপৰত তেওঁৱে শ্ৰেষ্ঠ ইত্যাদি কথা ইয়াত বুজোৱা হৈছিল। কিন্তু তাৰ লগতে ডাঙৰ কথা এটা কি, একোখন নাট যেতিয়া উপস্থাপন কৰা হয় তাত বিশাল দলীয় প্ৰচেষ্টাৰ প্ৰয়োজন হয়। এজন নাট্যকাৰ, এজন পৰিচালক বা আমাৰ ভাওনাত এজন সূত্ৰধাৰ, আৰু তাৰ লগতে নৰ্তক, গায়ক, বাদক, অভিনেতা, সংগীত পৰিচালক, আলোক সজ্জা কৰোঁতা, ৰং বৰণ ঘঁহোতা, আলপৈচান ধৰোঁতা, খাদ্য বিভাগ চাওঁতা, নৃত্য গীতৰ পৰিচালনা কৰোঁতা ইত্যাদি আৰু বহুত ধৰণৰ শাখা প্ৰশাখাৰে একোখন নাট বা ভাওনা অনুষ্ঠিত হয়। একোখন নাটৰ আঁৰত বিশাল এটা জনগোষ্ঠী বা এটা গোট এটা থাকে, আৰু এই গোটটোৰ মাজত আখৰাৰ দিনৰ পৰা উপস্থাপনৰ দিনটোলৈকে যিটো মিলা প্ৰীতি, যিটো বুজা পৰা থাকে, সি অতুলনীয়। আৰু একোখন নাটকে কৰা এই বাণী বিভিন্ন ঠাইত যেতিয়া এই নাটবোৰ কৰা হয় তাতো একোটা একোটা গোট হয়, সেই গোটবিলাকে বাণীবিলাক বিয়পাই। গতিকে শংকৰদেৱে নিজে কোনোবা এঠাইত বহি এখন নাট ৰচনা কৰি এচামক শিকাই বুজাই যেতিয়া নাটখিনি জনতাৰ সম্পত্তি কৰি মেলি দিলে, কোনোবাই পাণ্ডুলিপি লিখি সেই নাটখন লৈ গ'ল, তেতিয়া সেই নাটখনে চুবুৰীয়ে চুবুৰীয়ে গাঁৱে গাঁৱে পাহাৰ পৰ্বত পাৰ হৈ শংকৰদেৱৰ বাণী প্ৰচাৰ কৰিলে, যি বাণী হ'ল সমগ্ৰ ভাৰতৰ ভিতৰতে অদ্বিতীয়, যে মানুহক ভাল পাই মানুহৰ যোগেদি ভগৱানক ভাল পোৱা, সমতাৰ বাণী, জাতিভেদৰ কথা নাভাবিবা, উচ্চ নীচৰ কথা নাভাবিবা, ই হ'ল এক মহান বাণী আৰু ই শংকৰদেৱৰ শ্ৰেষ্ঠতম গণসংগীত। এই নাটবিলাক শংকৰদেৱে আৰু বৰগীতবিলাকো শংকৰদেৱে ব্ৰজাৱলী ভাষাত ৰচনা কৰিছিল। ব্ৰজাৱলী ভাষাত কেলেই, যে সদায় হাত খোৱা ভাত খোৱা কথাৰে গীত গালে আমাৰ সেই পথাৰৰ পৰা উঠি অহা মানুহজনে গীতবিলাক শুনিবলৈ বিচাৰিবনে? বা যদি প্ৰচলিত বিশ্বাসমতে সংস্কৃত ভাষাত গীত বা নাটবোৰ ৰচনা কৰা হয় তেতিয়া সেই মানুহখিনিয়ে কিবা বুজি পাবনে? গতিকে এনেকুৱা এটা ভাষা লাগিব শুনাত আকৰ্ষণ থকা, কোমল আৰু বুজি পোৱাও হয়। গতিকে শংকৰদেৱে ব্ৰজাৱলী ভাষা সৃষ্টি কৰিছিল এটা বিশাল উদ্দেশ্য লৈ। কেৱল অসমৰ মানুহৰ কথা ভাবি নহয়, উত্তৰ পূব ভাৰতৰ মানুহৰ কথা ভাবি, যে সকলো মানুহে যেন এই ভাষাটোৰ কিবা কিবি অকণমান বুজি পায়, আৰু আজিও সেই উদ্দেশ্য সাধন কৰি আছে। গতিকে নাট আৰু ভাওনাত এইটো এটা বৰ ডাঙৰ কথা, আৰু ভাওনাবিলাকত এটা বৰ ডাঙৰ উদ্দেশ্য মই আজিলৈকে কি মোক অভিভূত কৰে,
এখন ভাওনাই কেনেকে সমাজলৈ সাম্য মূৰ্তি আনিব পাৰে সেই কথাটো আমি এনেকে চাওঁ। এখন ভাওনা যেতিয়া অভিনয় হয় আজিও মহাপুৰুষৰ দিনৰ পৰা আজিলৈকে, কাৰণ মহাপুৰুষৰ গণসংযোগৰ বাৰ্তা আজিলৈকে অক্ষুণ্ণ আছে, এনেকে হয়তো ৰজাৰ ভূমিকা গ্ৰহণ কৰিছে এজন খেতিয়কৰ ল'ৰাই বা এজন মাছমৰীয়া লোকে বা এজন চৰাই মাৰি জীৱিকা নিৰ্বাহ কৰা লোকে, আৰু সেই ৰজাৰ অধীনত সেনাপতি হৈছে এজন বাৰভূঞাৰ পৰিয়ালৰ যুৱক, অথবা এজন চৰকাৰী বিষয়া, ৰাজকীয় বিষয়া এজন, তেওঁ কাকতি ফুকন বৰুৱা যিয়ে নহওক, তেওঁ হয়তো হৈছে দূত। তেতিয়া এজন খেতিয়কৰ ল'ৰা সিংহাসনত বহি থাকিব, ৰজাঘৰীয়া ৰাজখোৱা এজনে তেওঁক হাত জোৰ কৰি স্বৰ্গদেউ বা মহাৰাজ বুলি মাতি সম্বোধন কৰি আঁঠু ল'ব। এই অভিনৱ বস্তুটো কেৱল অসমীয়া ভাওনাতহে হ'ব পাৰে, মই নাজানো ভাৰতীয় কোনোবা ধৰ্মীয় নাটকত হ'ব পাৰে নে নহয়। কৃষ্ণ বা ৰামৰ ভাও যিকোনো এজন লোকেই সেই ভাও ল'ব পাৰে, তেওঁ যে উচ্চ বৰ্ণৰ হ'ব লাগিব সেই কথা নহয়। এই অভূতপূৰ্ব দৃশ্য চকুৰ আগতে দেখি অসমৰ জনসাধাৰণ ইমানেই মগ্ন, ইমানেই মুগ্ধ, ইমানেই অভিভূত হৈছিল যে গণসংযোগৰ ইয়াতকৈ ডাঙৰ আৰু বাৰ্তা কোনোবাই বিলাব পাৰিছেনে নাই সেই কথা মই নাজানো। গতিকে নাটকৰ যোগেদি বা অভিনয়ৰ যোগেদি গণসংযোগৰ বাৰ্তা শংকৰদেৱৰ এটা বৰ ডাঙৰ কৃতিত্ব। শংকৰদেৱে এই বাৰ্তা এঠাইৰ পৰা আন ঠাইলৈ এনেকৈ পঠিয়াই দিছিল, মই আগতে যিটো কৈছো। আৰু এই মঞ্চকলাটো যে মঞ্চকলাটো ইমান অপূৰ্ব, মঞ্চকলাৰ তাত্ত্বিক দিশৰ কথা ক'বলৈ আজি মোৰ সময় নাই, ব্যৱহাৰিক দিশটোৰ কথা কৈছো। এখন ভাওনা যেতিয়া আৰম্ভ হয় প্ৰথমতে তাত পূৰ্বৰংগ বৰ ধেমালি সৰু ধেমালিৰ খোলৰ বোল ঘোৰতালৰ বোল শুনা যায়। সেই খোলৰ বোলটোৰ ব্যৱহাৰিক দিশটো আপোনালোকে মন কৰক, যেতিয়া গধূলি খোল বাজিলে তেতিয়া পথাৰ পাৰ হৈ দুখন তিনিখন বিল পাৰ হৈ দূৰৰ গাঁৱে খোলৰ বাৰ্তা পালে, অ আজি এইফাললৈ ভাওনা। লগে লগে গাঁৱৰ পিছত গাঁৱৰ ৰাইজ গধূলিতে সাজু হ'ল ভাওনা চক, পথাৰ পাৰ হৈ বিল খাল পাৰ হৈ আহি আহি খোলৰ মাতে মাতে ভাওনাৰ খলা পালেহি, ভাওনা উপভোগ কৰিলে, ভাওনা চালে। কিন্তু ৰাতিতে শেষ হৈ গ'লে সেই আন্ধাৰ ৰাতি কোন ক'লৈ উভতি যাব, গতিকে পুৰে ৰাতি আমি ভাওনা কৰিলোঁ, পুৱা বেলি ওলোৱাতহে আমি ভাওনা সামৰিলোঁ। এই ব্যৱহাৰিক দিশটো গণসংযোগৰ অন্যতম দিশ। ইয়াৰ লগতে আৰু এটা কথাই যে মই সংগীতৰ কথাটো ক'লো, বৰগীতৰ কথাটো যে ক'লো, তাত আৰু এটা কথা মই ক'বলৈ পালে ভাল পাম। থলুৱা উপাদান শংকৰদেৱে নাটকতো ল'লে, অভিনয় কলাটো ল'লে, গীততো ল'লে। ভোৰতাল, ভোৰতাল শংকৰদেৱে ক'ত পালে? ভূটানত ভোৰতাল আছিলে, বৌদ্ধ ধৰ্মত গীতসমূহত প্ৰসংগত ভোৰতাল ব্যৱহাৰ কৰা হয়। শংকৰদেৱে নিঃসন্দেহে অসমত প্ৰচলিত বৌদ্ধ মঠসমূহৰ প্ৰাৰ্থনা গীতৰ লগত পৰিচিত হৈ তাৰ পৰা ভোৰতাল আনিছিল। আৰু আমাৰ আশীৰ্বাদ দিয়া, হৰিধনে দিয়া যিটো দীঘলীয়া চেও, সেইটোৰ লগত তাইসকলৰ ধৰ্মীয় অনুষ্ঠানৰ আশীৰ্বাদ দিয়া চেওটো আপোনালোকে ৰিজাই চাব। শংকৰদেৱে গীতত আমাৰ বিহু গীতৰ পৰা অনা নাই বুলিও আমি ক'ব নোৱাৰোঁ, জনগোষ্ঠীয় সুৰৰ পৰা অনা নাই বুলিও ক'ব নোৱাৰোঁ। শংকৰদেৱৰ কেলিগোপাল গীতত যে আছে যে কুকুৰা ডাকত জানি ৰয়নী শেষ, তাকো শপত পুত মাতহে, আজো বৈৰী ৰাতি নিমিষে পুৱাবল, হামাকো তেজয় প্ৰাণনাথে। ইয়াৰ মূলটো ক'ত? আচৰিত লাগিব, শংকৰদেৱী বিহু গীতো জানিছিল যে কুকুৰা কুকুৰা অজাতি কুকুৰা, ভুকুৱাই মাৰিমে তোকে, ৰাতি ন পুৱাতে কিয় তাকে দিলি, ধনে এৰি যায়। এই যে সাদৃশ্যবিলাক থলুৱা গীতৰ, থলুৱা ভাৱৰ, থলুৱা বাদ্যযন্ত্ৰৰ, ই শংকৰদেৱৰ এনে এটা কৌশল যে সকলোৱে যাতে এই গীত মাতসমূহ নিজৰ বুলি ভাবিব পাৰে। গতিকে এনেকে শংকৰদেৱৰ গীত মাতৰ কথাখিনি আমি ক'লো। এতিয়া আৰু লোকশিক্ষাত এইবোৰ কেনেকৈ প্ৰয়োগ কৰিছিলে সেইখিনি কথাও আমি ক'লো। আৰু ইয়াৰ পিছত আমি আৰু কেইটামান কথা ফাকে ফাকে মই কৈ মই বিষয়টো বহুত বেছি আৰু দীঘলীয়া নকৰোঁ। শংকৰদেৱ অসমৰ মঞ্চকলাৰ প্ৰীতি আছিলে, আৰু এই মঞ্চকলাত আমি আগতে কি কি লাগেতো কৈছিলোঁ, কিন্তু তাৰ লগতে যে ৰং প্ৰস্তুতকাৰী বাঢ়ৈ খনিকৰ এই বিশাল দলৰ প্ৰয়োগ কৰিছিলে, এই দলবিলাকে শিকি একোটা একোটা বৃত্তিৰ সৃষ্টি কৰিছিল,
এনেকৈয়ে আমাৰ যিখন দৰিদ্ৰ মানুহৰ দেশ, দৰিদ্ৰ মানুহৰ ৰাজ্যত শংকৰদেৱে কিছুমান খেল, কিছুমান বৃত্তি নিৰ্মাণ কৰিছিল। পাঠৈসকলে আৰু কিছুমান জীৱিকা বিচাৰি পাইছিল। খনিকৰ নামৰ এটা বৃত্তি ওলাইছিল, ৰং বৰং সৃষ্টি কৰোঁতাসকল ওলাইছিল। আৰু শংকৰদেৱে নাট্যকলাত দৰ্শকসকলকো একীভূত কৰি দিছিল। আহে সামাজিক লোক, সামাজিকক সুধি সুধি দৰ্শকক জনাই বুজাই কথা কৈ শংকৰদেৱে যিটো কৰিছিল, সি একেবাৰে শেহতীয়া মঞ্চকলা ঠাই আছে, ব্ৰেক্টৰ থিয়েটাৰ ঠাই আছে, দৰ্শকসকলো এটা পক্ষ। কিন্তু শংকৰদেৱে 500 বছৰ আগতে গণসংযোগৰ এই কৌশল, অকলে ভাৱৰীয়াই নাট কৰি থকা নাই, দৰ্শকসকলকো মাজে মাজে সুধি আছে, মাজে মাজে দেখুৱাই আছে, আৰু নৃত্য কৰি কৰি ভাওনা কৰি কৰি দৰ্শকৰ মাজেদিহে পাৰ হৈ গৈছে। গতিকে এইটো শংকৰদেৱৰ এটা অতি ডাঙৰ গণসংযোগৰ কৌশল আছিলে। এই কৌশলবিলাক, এই নৃত্য, গীত, এই ভাওনা ইত্যাদি এনেকৈ দেশে দেশে বিয়পি পৰিছিল যে যেনেকৈ গভীৰ অৰণ্যৰ মাজত বেলিৰ পোহৰ পৰি মাজে মাজে আন্ধাৰ ঠাইবিলাকৰ মাজে মাজে সোমাই যায়, তেনেকে গণসংযোগৰ যোগেদি শংকৰদেৱৰ ধৰ্মীয় মতবাদ, যি মতবাদে প্ৰকৃততে সমাজে সংস্কাৰ কৰিছে, সেই ধৰ্মীয় মতবাদ চুবুৰীয়ে চুবুৰীয়ে গাঁৱে গাঁৱে বিয়পি পৰিছিল। এতিয়া আমি কেইটামান কথা কওঁ, বেছিকৈ আৰু নকওঁ, যে শংকৰদেৱে নাটকৰ যোগেদি এক নৃত্যশৈলীও জন্ম দিছিল। এই নৃত্যশৈলীক আমি পিছৰ কালত সত্ৰীয়া নৃত্য বা শংকৰী নৃত্য বুলি কৈছোঁ, কাৰণ সত্ৰসমূহে এইবোৰ কাটি কাটি উলিয়ালে নৃত্যবিলাক। ই এটা গোট গোট নৃত্য হ'ল আৰু এই নৃত্যই বৰ্তমান কালত অসমৰ সংস্কৃতিক আগুৱাই লৈ গৈ এটা ৰাষ্ট্ৰীয় স্বীকৃত নৃত্যশৈলী বুলিও এক গুৰুত্ব প্ৰদান কৰিলে। শংকৰদেৱে বাদ্যকলাও সৃষ্টি কৰিছিল, চিত্ৰকলাও সৃষ্টি কৰিছিল, শংকৰদেৱে কৰা নাছিল। কিন্তু আমি এই কথা মনত ৰাখিম, এই আটাইখিনি কথাৰ মাজত যদিও শংকৰদেৱ মহাপণ্ডিত, মহাজ্ঞানী, অতি দক্ষ পৰিচালক, অতি গুণী ধৰ্মগুৰু আছিল, আটাইতকৈ যিটো আদৰণীয়, আটাইতকৈ যিটো প্ৰশংসাৰ যোগ্য দিশ, সেইটো হৈছে শংকৰদেৱৰ গণসংযোগৰ কৌশল। কাৰণ অসংখ্য ভাৰতৰ ধৰ্মগুৰু আছে যি একোটা একোটা ধৰ্ম প্ৰচাৰ কৰি বহুত মানুহক নিজৰ ধৰ্মলৈ আনিলে, প্ৰতিষ্ঠিত ধৰ্মীয় মত একোটা স্থাপন কৰিলে, কিন্তু সেই ধৰ্মীয় মতবিলাক শাস্ত্ৰ পঢ়ি বা এজন গুৰুৰ যোগেদি লাভ কৰিব পাৰি, বেছ মন দি, নিপুণভাৱে মন দি তাৰ তত্ত্বসমূহ জানিব লগা হয়। কিন্তু শংকৰদেৱে আমাক কি কৰিলে, আমি অপ্ৰয়াসে শিকিলোঁ, অসমীয়া মানুহে অপ্ৰয়াসে বেদান্তৰ তত্ত্ব শিকিলোঁ শংকৰদেৱে আৰু মাধৱদেৱে কীৰ্তন দশম নামঘোষাৰ মাজেদি, গীত মাতৰ মাজেদি আমাক এনেকৈ বেদান্ত দৰ্শন শিকাই দিলে, আজিও ভাৰতৰ যিকোনো অংশৰ জ্ঞানী পণ্ডিতৰ লগত আমাৰ অসমৰ এজন নিৰক্ষৰ গাঁৱলীয়া বৃদ্ধ লোকক বহাই দিলে তেওঁ সমানে বেদান্ত দৰ্শনৰ আলোচনাত ভাগ ল'ব পাৰে, কাৰণ তেওঁ কীৰ্তন দশম নামঘোষা জানে। এনেকেই অসমীয়া জাতি এটা পুৰস্কাৰ জাতিত পৰিণত হ'ল। শংকৰ মাধৱে আমাক নামঘৰত কেনেকৈ বহিবলৈ শিকালে, গাত গা লগাই নহয়, একেখন ধৰাতে নহয়, আমাক গাই প্ৰতি সৰু সৰু এখন ধৰাত ইজনৰ পৰা সিজনলৈ পাৰ্থক্য ৰাখি বহিবলৈ শিকালে। আমাৰ যেতিয়া আমি প্ৰসাদ মুঠি বিতৰণ কৰোঁ, আমাক মুখখন বান্ধি ৰাখিবলৈ শিকালে, যিটো বৰ্তমান কৰোণা মহামাৰীৰ সময়ত আমাক চৰকাৰীভাৱে শিকোৱা হৈছে যে তোমালোকে সামাজিক দূৰত্ব মানি চলিবা, কিন্তু শংকৰদেৱে 500 বছৰ আগতে আমাক শিকাইছে। আমাক এতিয়া শিকোৱা হৈছে ভালকৈ হাত মুখ ধুবা, শংকৰদেৱে 500 বছৰ আগতে শিকাই দিছে। আমাক শিকোৱা হৈছে যে মুখখন আৱৰি ৰাখিবা, আমাক শংকৰদেৱে 500 বছৰ আগতে শিকাই দিছে। কেনেকৈ শিকাইছে, এইবোৰ স্বাস্থ্যবিধিয়ে হওক বা নীতিবিলাকেই হওক, আমাক এটা শিকনিৰ যোগেদি, ধৰ্মীয় শিকনি, যিটো আমি আনন্দৰে গ্ৰহণ কৰিছোঁ নিজে নজনা, শিশুৰ দৰে নাচি নাচি, গান গাই গাই, খেলি খেলি অসমীয়া মানুহে পৰম তত্ত্ব জ্ঞান লাভ কৰিলে। ধৰ্মগুৰু শংকৰদেৱ যে এজন নিপুণ গণসংযোগ ৰক্ষাকাৰী আছিল, এই কথা তাৰেই প্ৰমাণ। গতিকে ধৰ্ম প্ৰচাৰক, ধৰ্মগুৰু, ভক্তিতত্বৰ ব্যাখ্যাকাৰী, কবি, নাট্যকাৰ, তত্বালোচক, সংগীতৰ ওজা, নৃত্যবিদ, নৰ্তক, চিত্ৰবিদ্যা, বয়নবিদ্যা, লেখনকলা, বাদ্যকলাৰ পৰম দক্ষ, সত্ৰ নামঘৰ দৰে সামাজিক অনুষ্ঠানৰ প্ৰৱৰ্তক, এনে এগৰাকী মহাপুৰুষক
গণসংযোগ কৌশল নির্মাণকারী বুলি মই অতি ক্ষুদ্র বুদ্ধিৰে অতি সীমিত পরিসরত আপনার আগত এইখিনিকে দাঙি ধরলো। কিন্তু বিষয়টি ইমান বিশাল, মহাসাগর মাজত একটা টোপালর নিচিনাক মই আপনার আগত এইখিনি দাঙি ধরলো। এইখিনি কবলে দিয়া বাবে মই কৃতজ্ঞতা জ্ঞাপন করছো। আর নিশ্চয় বহুতো ভুল ভ্রান্তি হল, বহুতো কথা মই নকলো, কবলে থাকি গল, কারণ মঞ্চত সম্মুখত পালে যেনেকে কব পারি গণসংযোগের এইটো মাধ্যমে মোক কিছু অসুবিধা দিছে। গতি দূরনিবতিয়া এই গণসংযোগে বহুতো ব্যাঘাত জন্মালে, তার কারণে ক্ষমা খুঁজি মই মোর বক্তব্য সামরিছ। নমস্কার, ধন্যবাদ বাইদেউ, আপনার অজস্র ধন্যবাদ জাচিছো। আপনার কথার মাজেরে, আপনার বক্তব্যর মাজেরে আপনি সঁচাকৈয়ে শঙ্করদেবক যি ধরনের প্রতিষ্ঠা করলে আমি হয়তো সেই ধরনের এতালেকে বহুত ক্ষেত্রে ভাবাই নাছিল। মই আপনার দুটামান সৰু সৰু কথাত মই খুব আপ্লুত হৈছো। তাৰে ভিতৰত এটা হৈছে যে যেতিয়া ভাওনা করে এজন খেতিয়কে রজার ভাও লয় আর কেতিয়াবা রাজ পরিয়ালর লোকেও অন্ন সন্ন বা অন্যর ভাও লয়, এটো অকল সঁচাকৈয়ে অসম মূলকতে সম্ভব কি জানি, অন্য ভারতবর্ষর অন্য কোনো প্রান্তত বা পৃথিবীর কোনো প্রান্তত কি জানি এয়া সম্ভব হয়ে উঠা নাই আজিলৈকে। কিন্তু অসম মূলকত সঁচাকৈয়ে এনেকুৱা গণসংযোগের এটা মাধ্যম তেখেতে সৃষ্টি করলে, যত জাতি ভেদ কলৈ গল মানুষে কবই নোৱাৰিলে, খুব ধনী দুখিয়া কলৈ গল মানুষে কবই নোৱাৰিলে, অহেয় সামাজিক বুলি যি ধরনের সমাজের অন্য একটা গ্রুপক সামাজিক গ্রুপ যে ধরনের আকর্ষণ করলে, নাটকের যা প্রক্ষ হিসাবে গড়ি তুলিলে, এটা সঁচাকৈয়ে গণসংযোগের এক অনন্য কৌশল। নিজ করোনার এই মহামারীর সময়ত সঁচাকৈয়ে যা সরকারি দিয়া নিয়ম নীতি এটা 5 বছর আগতে তেখেতে কি ধরনের ভাবি উলিয়াইছিল, সঁচাকৈয়ে কি ধরনের মানুষের মাজলৈ সোমাই গৈছিল, শিশুর দরে নাচি নাচি আধ্যাত্মিকতার জ্ঞান লভিবলৈ সক্ষম হয়েছিল অসমীয়া মানুষে, এটা সম্ভব হয়েছিল অকল অকল একমাত্র সেই পরম পিতা এই মহাপুরুষ শ্রীমন্ত শঙ্করদেবর অনন্য কৌশলের কারণে। ধন্যবাদ বাইদেউ, ইমান সুন্দর ভাষণ আপনি আমার মাজত রাখিলে, যে বিবেকানন্দ কেন্দ্রে যি ধরনের বিচারিছিল বস্তুটো আমি সেই ধরনেরই যেন মানুষের মাজলৈ লৈ যাব পাৰিছো। ধন্যবাদ, অশেষ ধন্যবাদ জানাইছো। এইবার আমি মই অনুরোধ করছো আমার বিশিষ্ট অতিথি আমার শ্রীযুতা নিরুপমা বাইদেউক, মই বাইদেউক তেখেতর বক্তব্য রাখিবর কারণে অনুরোধ করছো। নিরুপমা বাইদেউ, হয় আপনার মাইকটো মিউট হয়ে আছে, আপনি যদি অনুরোধ বাইদেউ আপনার মাইকটো মিউট হয়ে আছে, আপনার মাইক্রোফোনটো মিউট হয়ে আছে বাইদেউ, ইয়েস নমস্কার, বিবেকানন্দ কেন্দ্র সাংস্কৃতিক প্রতিষ্ঠানের দ্বারা আয়োজিত বিশিষ্ট সাহিত্যিক গল্পকার মিনতি হাজরিকা পঞ্চম বক্তৃতা অনুষ্ঠানের বিশিষ্ট বক্তা ডক্টর পৰৱী হাজৰিকাদেৱ, এই অনুষ্ঠানের সঞ্চালক প্রমুখে বিষয়ববীয়া সকল, আর যখন ব্যক্তিয়ে এই অনুষ্ঠান দর্শন করেছে শ্রবণ করেছে সকলকে মোক সশ্রদ্ধ প্রণিপাত আগবাই। ইতিমধ্যে পৰৱী ডেকা হাজৰিকাই যেখানি কথা কই গল, ইয়ার পিছতে আর কিবা কবলগিয়া আছে? অবশ্যই প্রথমের কথাখানি শুনবলে নাপালোয়ে, পাছর যেখানি কথা শুনিলো, ইয়ার পিছতে কিবা কথা কবলগিয়া আছে এই বিষয়ে মানে নাভাবো, তথাপি
যেহেতু এটা দায়িত্ব আছে খুব কম তেখেতে কোৱা কথাখিনি চুই গৈ মাত্ৰ বাকীখিনি মই খুব সাধাৰণভাৱে ক'বলৈ আগবাঢ়িছো। আজি অনুষ্ঠানৰ বিষয় হৈছে শংকৰদেৱ গণসংযোগ কৌশল সমাজ সাহিত্য সংস্কৃতিৰ বিভিন্ন দিশৰ বিশেষণৰে। ইতিমধ্যে সাহিত্য সংস্কৃতি সমাজ গীত নৃত্য বাদ্য আদি সকলো বিশেষণ কৰি গ'ল, তথাপিও মই আকৌ কওঁ পঞ্চদশ শতিকাৰ ভাৰতবৰ্ষত পূব প্ৰান্তত অৱস্থিত অসম নামৰ ভূখণ্ডত এটা সময়ত এনে কিছুমান অৰাজকতাৰ সৃষ্টি হৈছিলে, বেমেজালি সৃষ্টি হৈছিলে যে অসমৰ জনগণে অশান্তি দুৰ্যোগত ভোগ কৰিবলগীয়া হৈছিল। ইতিহাসৰ এনে এক দুৰ্যোগপূৰ্ণ মুহূৰ্তত ৰাজনৈতিক সামাজিক সাংস্কৃতিকভাৱে বিচ্ছিন্ন দিশহাৰা হৈ পৰা অসমৰ এই অঞ্চলটোৰ জনগণক নেতৃত্ব দিবলৈ আগবাঢ়ি আহিল গণজন জন্ম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। আৰু অভিনৱ প্ৰক্ৰিয়াৰে সৰ্বভাৰতীয় ভক্তি আন্দোলনৰ পটভূমিতে তেখেতৰ প্ৰৱৰ্তিত নৱবৈষ্ণৱ ধৰ্মটো অসমত প্ৰবাহিত কৰিলে আৰু ধৰ্মক নান্দনিক ৰূপত সজাই গীতেৰে নৃত্যৰে বাদ্যৰে অভিনয়েৰে স্থাপত্যৰে ভাস্কৰ্যৰে সজাই লৈ সমগ্ৰ অসমকে প্ৰবাহিত কৰি অসমত এটা নৱজীৱন প্ৰদান কৰিলে। নতুন পথৰ সন্ধান দিলে জনসাধাৰণৰ মাজত যোগসূত্ৰ স্থাপনৰ বাহক হল গণমাধ্যম। বৰ্তমান কালত আমি দেখিবলৈ পাইছো, সকলোৱে জানিছো, বাতৰি কাকত, টেলিভিশ্যন, কম্পিউটাৰ, ইণ্টাৰনেট আদিবোৰ দুটাৰ সংযোগ মাধ্যমৰ ব্যৱস্থা সেইকালত নাছিলে, শংকৰদেৱৰ যুগত নাছিলে। কোনো ধৰণৰ আনকি যোগাযোগৰ যাতায়াতৰ ব্যৱস্থাও ইমান সুচল নাছিল। সাহিত্য সংস্কৃতি নৃত্য গীত অভিনয় চিত্ৰকলা আদি গণমাধ্যমৰ সম্বল এই কলাসমূহ নহয় এই কলাসমূহৰ সাধনৰ মাধ্যমেৰে অন্তিম বিন্দুৰ বাইদেউৰ লগত পুনৰাই আমাৰ সংযোগ বিচ্ছিন্ন হৈছে। এয়াই হয়তো প্ৰযুক্তিৰ আটাইতকৈ ডাঙৰ অসুবিধা, আমি এই অসুবিধা মানি ল'বলৈ বাধ্য। আমি চেষ্টা কৰি চাইছোঁ বাইদেউক যদি পুনৰাই সংযোগ কৰিব পাৰোঁ তেতিয়াহ'লে আমি নথৈ আনন্দিত হ'ব পাৰিম। আমাৰ টেকনিচিয়ান আছে, আমি অনুৰোধ কৰিছোঁ বাইদেউৰ লগত পুনৰাই সংযোগ কৰিবৰ কাৰণে যদি সম্ভৱ হয়, অন্যথা আমি হয়তো ইয়াৰ পিছৰটো আমাৰ যি কাৰ্যসূচী সেইটোলৈ আগুৱাই যাওঁ। মই টেকনিচিয়ানক অনুৰোধ কৰিছোঁ যদি পাৰে তেখেতৰ লগত সংযোগ পুনৰাই চেষ্টা কৰিবৰ বাবে। আৰু ইতিমধ্যে যদি আমাৰ আমি অলপ বেলেগ
হেৰি নামঘৰৰ কিবা এটা হেৰি আছে, তেখেতে বেলেগ এটা জেগালৈ যাবলৈ হেৰি কৰিছে। আচ্ছা আমি হেৰি কৰিব পাৰো, এনেকে অহা নাই আমি দুঃখিত যে বাইদেউৰ লগত আমি স্থাপন কৰিব নোৱাৰিলো। ভৱিষ্যতে নিশ্চয় বাইদেউৰ পুনৰাই বিচ্ছিন্ন হৈছে আমাৰ সংযোগ। আমি ভৱিষ্যতে বাইদেউৰ পৰা আকৌ অন্য এটা দিনত আমি উদ্বুদ্ধ হবলৈ যত্ন কৰিম। আজি আমি আমাৰ এটা বিশেষ কাৰ্যসূচী আমাৰ আছে, তাত আমাৰ বহুত বেছি প্ৰশ্ন অহা নাই, তথাপি যদি কিবা প্ৰশ্ন আহিছে সেয়ে আমাৰ কৰবী বাইদেউলৈ বুলি, তেতিয়াহ'লে দীপাংকৰ মহন্ত ডাঙৰীয়াই সেইখিনি কৈ দিব পাৰিব। কথাকেইটা শুনি আপ্লুত হৈছে, সুন্দৰ দৃষ্টিৰে আপুনি শংকৰদেৱৰ কিতাপ উপস্থাপন কৰিছে। কেৱল এটা প্ৰশ্ন দীঘলীয়া, আজিৰ সময়ত যিখিনি আপুনি গণসংযোগ ৰূপে তেখেতে যিখিনি নাটক বা নামঘৰ ভাওনা বা গীত ইমান সহজভাৱে আৰু ভালপোৱাভাৱে মানে মানুহে তেনেকুৱা ধৰণৰ এটা প্ৰশ্ন আহিছে আপুনি কৰিব লাগিব। এইহে প্ৰথম চৰ্তৰূপে গ্ৰহণ কৰিছিল মানৱতাৰ উত্তৰণ, সেইকাৰণে তেওঁ কেইটামান বিশেষ কাৰ্যব্যৱস্থা হাতত লৈছিল এই ব্যস্ত মুহূৰ্তে। শুনিছেনে? নাই শুনা, শুনিছেনে নাই? অঁ বাইদেউ শুনিছো শুনিছো। আমাৰ ইয়াত অনুষ্ঠান এটা চলি আছে কাৰণে অসুবিধা হৈছে। হয় বাইদেউ, হয় হয় হয়, আমি অনুভৱ কৰিব পাৰিছো। আপুনি কওক, ব্যৱস্থা সমূহ আছিলে শংকৰদেৱ হাতত লোৱা। প্ৰথমতে হৈছে সামাজিক বৈষম্য দূৰীকৰণ, অস্পৃশ্যতা বৰ্জন, ধৰ্ম সাহিত্য সংস্কৃতিৰে মানৱ মনৰ উৎকৰ্ষ সাধন, আৰু তাৰ লগতে জাতীয় চেতনা প্ৰকট, উগ্ৰ জাতীয়তাবাদ দূৰ কৰি অৰ্ব ভাৰতীয় জাতীয় চেতনাৰ উদ্ৰেক, চেদেলি ভেদেলি হৈ থকা এখন সমাজক যথাৰ্থ উদ্গতি কৰিবলৈ হ'লে
প্ৰথমতে সামাজিক বৈষম্য দূৰ কৰিব লাগিব। শংকৰদে এইটো কথা খুব গভীৰভাৱে চিন্তা কৰিছিলে আৰু অসহিষ্ণুতাৰ ভাৱ দূৰ কৰিব লাগিব। এনে আদৰ্শৰে অসমত বসবাস কৰা সকলো জাতি উপজাতিক একত্ৰিত কৰি মহাপুৰুজনাই নতুন জীৱন আৰু সংস্কৃতিৰ সোৱাদ দিলে। কিৰাত কছাৰী, খাচী, গাৰোমিৰি, লৱণ ভংগ, গোৱাল আদি সকলোকে ভক্তি ধৰ্মলৈ আহ্বান জনাই ঘোষণা কৰিলে, আনু যতনৰ কৃষ্ণ সেৱকৰ সংগত পবিত্ৰ হয় ভকতি লবিয়া সংসাৰ তৰিয়া বৈকুণ্ঠে কুকে তৰয়। ভাগৱতৰ দ্বিতীয় কথা, সকলো জাতি এক ভগৱানৰ সন্তান, ভগৱানক ভক্তি কৰিবলৈ সকলোৰে অধিকাৰ সমান। ভক্তি ধৰ্মৰ মাজেদি মানৱতাৰ উত্তৰণ পথ দেখুৱাই তেওঁ সকলো জাতিকে সাহস দিলে, জীয়াই থকাৰ মানুহ ৰূপে পৰিশীলিত এটা জাতি ৰূপে জীয়াই থকাৰ সাহস দিলে। বিভিন্ন জাতি উপজাতিৰ মাজত সমন্বয় স্থাপনৰ ভাৱ প্ৰতিষ্ঠা কৰি অসমৰ জাতীয় প্ৰাণৰ উদ্যমেক ঘটোৱাৰ অভিনৱ পদক্ষেপ তেওঁ গ্ৰহণ কৰিলে। শংকৰ মাধৱৰ উদাত্ত আহ্বানে অসমবাসী প্ৰাণত আশাৰ সঞ্চাৰ কৰিলে। আহিল, সকলো আহিল, গাৰোৰ গোবিন্দ, ভোটৰ জয়হৰি, মিকিৰৰ বলায়াতৈ, কছাৰীৰ ৰামাতৈ, মুছলমানৰ চানহাই আদি বিভিন্ন জনগোষ্ঠীৰ লোক এখনীয়া হৈ চকুৰি ছজন পাতস্মৰণীয় ভকতৰ শাৰী স্থান পালে। শেষ কলে পৰস্পৰে পৰস্পৰ কাকলৈ লৈ ঐক্য আৰু সংগতিৰে বাস কৰাৰ পৰিৱেশ ৰচনা হ'ল। ঐক্য আৰু সংগতিৰ ভাৱে শংকৰদেৱে এইটো কথা বিশ্বাস কৰিছিল, সৰ্বধৰ্ম সৰ্বানন্ত ভাৱটো থাকিব লাগিব। এইটো এটা লেখত ল'বলৈ আহিল, সৰ্বধৰ্মৰ প্ৰতি যদি সমানত্ব ভাৱ নাথাকে তেতিয়াহ'লে সহনশীলতাৰ ভাৱ প্ৰয়োজন, অহিংসা আৰু সত্যনিষ্ঠাৰ ভাৱেও সহনশীলতাৰ প্ৰয়োজন। সেইকাৰণে শংকৰদেৱে কৈছে, পৰৰ ধৰ্মক নিহিংসা কদাচিত কৰিব ভূত কদায় সকলো নচিত, হৈব শান্ত শুদ্ধ চিত্ত সৰ্বজনত সচ্ছল, এই ভাগৱত ধৰ্ম জানা মহাবল। ভক্তি পৰিপদে এনেধৰণে শংকৰদেৱে উল্লেখ কৰিছে। নবিধ ভক্তিৰ ভিতৰত শ্ৰৱণ আৰু কীৰ্তনেই সহজ খাদ্য। শ্ৰৱণ কীৰ্তন অৰ্চন বন্ধ দাহ্য প্ৰকৃত আদি নৱবিধ ভক্তি আছে যদিও তাৰ ভিতৰত সেয়েহে শংকৰদেৱে শ্ৰৱণ আৰু কীৰ্তনৰ ওপৰত বেছিকৈ গুৰুত্ব দিছিলে। সেই সময় নিৰক্ষৰ অসমীয়া সমাজখনক জনশিক্ষা আৰু জনসংযোগৰ শক্তিশালী আৰু ফলপ্ৰসূ ব্যৱস্থা ৰূপে তেওঁ শ্ৰৱণ কীৰ্তনক প্ৰাধান্য দিছিলে। ইতিমধ্যে ডেকা হৈছে এতিয়া এইখিনি কথা কৈ গৈছে, মুখে বোলা ৰাম হৃদয়ে ধৰা ৰূপ একেতে মুকুতি পাইবা কহিযুত ৰূপ আদৰ্শৰে ইয়াৰ উপযোগীকে ৰচনা কৰিলে কীৰ্তন গ্ৰন্থ, যিখন আমাৰ অসমীয়া জাতিৰ কীৰ্তিস্তম্ভ। বৰ্তমান কালত অনেক পৰিমাণৰ অৰ্থ ব্যয়ৰে পূৰ্ণ স্বাক্ষৰতাৰ যি অভিযান চলাই আমাৰ চৰকাৰে এইভাৱে চলাই থকা হৈছে, তাতকৈ অধিক কীৰ্তনৰ জৰিয়তে জনশিক্ষা এই সময়ত মহাপুৰুষ শংকৰদেৱে সমগ্ৰ অসমৰ মাজত দিব পাৰিছিল। এনে ব্যৱস্থাৰে তেওঁ গোৱা লোকসকলৰ মাজত বিভিন্ন শাস্ত্ৰ, বেদ, উপনিষদ, পুৰাণৰ জটিল কথা সমাজৰ আন লোকক বুজাব পৰা পৰিৱেশ এটাৰ সৃষ্টি কৰিছিলে। এইটো কম কথা নহয়, সেই সময়ত আখৰ চিনি নোপোৱা, কথা চিনি নোপোৱা, আখৰৰ চাৰিচুক চিনি নোপোৱা লোকেও পদ গাব পাৰিছিলে, কীৰ্তন মাতিব পাৰিছিলে, সুন্দৰ সুৱলে ভাষাৰে গাই থাকিব পাৰিছিলে। আমাৰ অসমীয়াত কথা আছে, ক বুলিব নাজানে ভক্তি ৰক্তাৱলী পঢ়ে, হয় ক বুলিব নজনাকে শাস্ত্ৰৰ বিভিন্ন পদ পাৰিব গাব পৰা হৈছিলে, মাতিব পৰা হৈছিলে একমাত্ৰ শংকৰদেৱে গণসংযোগ প্ৰক্ৰিয়াৰ কাৰণে। আৰু ইয়াৰ মাধ্যম আছিলে, ইতিমধ্যে কৈ গৈছে ডেকা হৈছে এতিয়াই, সত্ৰ আৰু নামঘৰ, সত্ৰৰ মাজেদি গণসংযোগৰ আটাইতকৈ শক্তিশালী মাধ্যম সত্ৰ আৰু নামঘৰ। শৰণ ভজন শিক্ষা দীক্ষা সত্ৰসমূহত দিয়া হৈছিলে। সত্ৰসমূহত মহাপুৰুষ শংকৰদেৱৰ পিছত বাৰজন ব্ৰাহ্মণ, বাৰজন অব্ৰাহ্মণক ধৰ্মৰ দায়িত্ব দি বিভিন্ন ঠাইলৈ পঠাইছিলে গুৰুসকলে। আৰু সেইসকলে বিভিন্ন ঠাইলৈ গৈ ক'ৰবাত এমাহ, ক'ৰবাত পোন্ধৰ দিন, ক'ৰবাত দহ দিন থাকি থাকি ভকতসকলক শৰণ ভজন দিয়াৰ উপৰি গীত শিকাইছিলে, মাত শিকাইছিলে, ভাওনা শিকাইছিলে, গায়ন গাবলৈ শিকাইছিলে। এনেধৰণে এখন পৰিশীলিত অসমীয়া সমাজ গঢ় দি উঠা সম্ভৱ হৈ
সুধিছিলে কীৰ্তন নামঘৰ নামঘৰ নাম কীৰ্তন চৰ্চাৰ উপৰিও তাত ইতিমধ্যে কোৱা হৈছে আদালতৰ কাম কৰা হয় তাত বিভিন্ন ধৰণৰ সাংস্কৃতিক শিক্ষা কাঠি কামিৰ শিক্ষা তাত মুখা সজা হয় খৰাহী পাচিক আদি সত্ৰৰ নামঘৰৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ তাতে সজা হয় এনেদৰে সামগ্ৰিকভাৱে কুটিৰ শিল্প বাঁহ বেতৰ শিল্প কাৰ্য নামঘৰৰ মাজেদি প্ৰচলন হৈছিলে আৰু এনেধৰণে বিকাশ ঘটিছিলে এইটো কম কথা নহয় সত্ৰ আৰু নামঘৰ গণসংযোগৰ এটা শ্ৰেষ্ঠ মাধ্যম শংকৰদেৱে আমাৰ সমাজলৈ দি গৈছে এনেকৈ জীৱন পদ্ধতি অনুশীলন সেইটো কথাই ইতিমধ্যে কোৱা হৈছে একেখিনি কথাকে দূৰ কৰিবলৈ মোৰ মন নাই নীতি নিয়মৰ কথা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ কথা হাত ধোৱা প্ৰসাদ পেলাওঁতে মুখত কাপোৰ বান্ধি লোৱা আৰু নিত্য নৈমিত্তিক প্ৰত্যেকবাৰ ভাত খোৱাৰ আগতে গা ধোৱা এইটো এটা কিমান সুন্দৰ কথা ভাত খোৱাৰ আগতে গা ধুৱে দেহ পৰিষ্কাৰ হয় মন পৰিষ্কাৰ হয় তাৰপিছত আহাৰ গ্ৰহণ কৰিলে সেই আহাৰে সুন্দৰকৈ আমাৰ সুষম আহাৰ ৰূপে আমাৰ শৰীৰত ক্ৰিয়া কৰিব পাৰে এনেধৰণে সকলো প্ৰক্ৰিয়া পৰিষ্কাৰ পৰিচ্ছন্নতা নীতি নিয়ম তাতকৈ বা বাক্য বচনৰ কথা বাৰ্তাও সুন্দৰ কৌল হ'ব লাগিব যাতে মানে কথাও ক'ব নোৱাৰিব তুমি যাতে তাতে বেয়া ব্যৱহাৰ কৰি বেয়া মাতেৰে যদি বেয়া ব্যৱহাৰ কৰা হয় বেয়া মাত মতা হয় তেতিয়াহ'লে দ্বন্দ্ব ব্যস্তৰ নামঘৰ আৰু সত্ৰ হৈছিল এনেধৰণে সমাজখনক পৰিকৃত কৰিবলৈ সত্ৰ আৰু নামঘৰে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছিলে আৰু এনেকৈ শৈল্পিক চেতনাৰ উদ্ৰেক হোৱাৰ লগতে সাত্বিক জীৱন যাপনৰ পদ্ধতিৰ অনুশীলন সংগত সমাজ ব্যৱস্থাৰ সৃষ্টি হৈছিলে আৰু শৈল্পিক চেতনাই সমাজৰ মাজত সকলো শ্ৰেণীৰে উত্তৰণ ঘটাবলৈ সক্ষম হৈছিল আৰু আৰু এটা তত্ত্ব মই আগতে ইতিমধ্যে কৈছো যে তত্ত্ব গণমাধ্যমৰ মাজেদি তত্ত্বৰ বিকাশ ঘটে প্ৰকাশ ঘটে উপনিষদীয় আদৰ্শ আত্মাং বৃদ্ধি অৰ্থাৎ আত্মাক উপলব্ধি কৰা মানুহৰ মাজত উচ্চ নিচ ভেদ বা স্পৃশ্য ভেদ অসাৰ হৈ পৰে তেতিয়াই যেতিয়াই মানুহে নিজৰ আত্মাক উপলব্ধি কৰিব পাৰে জানিব পাৰে কৃষ্ণই উদ্ধৱৰ আগত দিয়া ৰহস্য ভক্তিৰ উপদেশ শংকৰদেৱ কীৰ্তনৰ মাজেৰে সুন্দৰকৈ বুজাই দিছিলে এইখিনি কথাৰ মাজেদি আমি বুজিব পাৰো কুকুৰৰ চিগাল গদৰ ফৰু আত্মাৰাম জানিয়ে সভাগ কৰি কৰিব প্ৰণাম বিষ্ণুময়ে দেখে সমস্ত জগত জীৱন্ত মুকুতে হয় চিৰকালত সমস্ত প্ৰাণীক দেখিব পৰা আত্মসম উপায় মৰ্যাদা জানা অতি মুখ্যতম এনে অৰ্থ যদি মানি ল'ব পাৰে এনে শিক্ষা শংকৰদেৱে দি যোৱা সাহিত্যৰ মাজেদি বিভিন্ন গণমাধ্যমৰ মাজেদি এনে শিক্ষা যদি সমাজে গ্ৰহণ কৰে অন্যায় কৰিবলৈ সাহস পায় আৰু তেওঁলোকৰ মাজত শান্তি সম্প্ৰীতিৰ সৃষ্টি হয় স্বামী বিবেকানন্দৰ মতে গোটেই বিশ্ব ব্ৰহ্মাণ্ড এক চেতনাৰ ফুটফুট বিবেকানন্দই কৈছিল সমস্ত বিশ্বই চৈতন্য সত্তাত ফুটফুট তুমি আমি সকলো ভাই ভাই নহয় এক আত্মা আৰু এই আত্মা সৰ্বশক্তিমান শংকৰদেৱ তাতোতকৈ কেইবা শতিকাৰ আগতেই কৈ গৈছিল তুমি কাৰ্য কাৰণ সমস্ত চৰাচৰ সুবৰ্ণ কুণ্ডল যেন নহিক অন্ত তুমি পশু পক্ষী সুৰা সুৰত মোহজনে দেখে ভিনগীন এনে মানৱতাবাদী তাৎপৰ্য নাম ধৰ্মৰ মাজত নিহিত হৈ আছে আৰু এই নাম ধৰ্মকে শংকৰদেৱে প্ৰধান আহিলা ৰূপে সমাজৰ মাজলৈ বিয়পাই দিছে সৰ্বভাৰতীয় বৈষ্ণৱ প্ৰচাৰসকলে কোনো নিৰ্দিষ্ট দাৰ্শনিক বাদৰ কথা তেওঁলোকে কৈ গৈছে কিন্তু শংকৰদেৱ তেনেকুৱা নিৰ্দিষ্ট বাদৰ কথা উল্লেখ নকৰিলেও তাৰাই অদ্বৈতবাদী দৰ্শনৰ ওপৰত ভক্তি ধৰ্ম প্ৰতিষ্ঠিত কৰি থৈ গৈছে শংকৰদেৱ আছিল সৰ্বসাধাৰণ গুৰু নিপীড়িত সুখৰ প্ৰাণকৰ্তা আৰু স্ব ইচ্ছাৰে ৰাজকীয় জীৱন শিৰোমণি ভূঞাৰ বাপ ভৰিৰে ঠেলি থৈ তেওঁ জনগণৰ মংগলৰ কাৰণে জনগণৰ এজন হৈ ওলাই আহিছিলে আৰু সমগ্ৰ অসমত ক'ৰবাত এমাহ ক'ৰবাত 15 দিন ক'ৰবাত 6 মাহ ক'ৰবাত 12 বছৰ ক'ৰবাত 10 বছৰ কৰে 120 বছৰ কাল অসমৰ প্ৰান্তৰে প্ৰান্তৰে ঘূৰি ফুৰি অসমক
সাহিত্য দিলে, সংস্কৃতি দিলে, ধর্ম দিলে, আর এনেকে গণসংযোগের মাধ্যমের সঙ্গে একটা পরিচিত জাতির পর গ্রহণ করবলে গোটে জীবন পাঠ করলে। আর এই করব পারিলে কেনেকে ভক্তিক দার্শনিক তত্ত্ব সময় সাধারণ মানুষের স্পর্শ করব নয়, সাধারণ মানুষ বুঝি নেপায়। সেখানে দর্শনকে ভক্তি কোমলায় মানুষের অনুভূতির মাজলে সুমাই দিবলে চেষ্টা করেছে। ইতিমধ্যে এই বিষয়েও সাহিত্য সম্পর্কে ডেকা হাজরিকা ইতিমধ্যে ভালেখিনি কথাই কৈ গৈছে, মই সেইখিনি বৰকৈ স্পৰ্শ নকৰোঁ। আৰু তেনেকুৱা তেওঁ যিখিনি কথা ক'লে সেইখিনি তেনেকুৱা সামৰ্থ্য মই নাই বুলিয়ে মই ভাবোঁ। তথাপিও এনেদৰে শংকৰদেৱে কি কৈছিলে, সংকীৰ্ণভাৱে অসমৰ পৰিধিত চিন্তাত আবদ্ধ থকা নাছিলে। তেওঁৰ দৃষ্টি আছিলে কি, অসমৰ মাজেদি ভাৰত, জগত আৰু মানৱ জাতি। ইতিমধ্যে আমি দেখি আহিছো বিবেকানন্দ কেন্দ্রই, গুৱাহাটী কেন্দ্রই সাংগঠনিকভাৱে শংকৰদেৱৰ আদর্শ লৈও ভালেমানখিনি কাম নগরে চহরে কৰি ফুৰিছে। আৰু ইতিমধ্যে কিছু বছৰ আগতে সত্র দর্শন নামে এটা অনুষ্ঠান, অতি সুন্দর গাম্ভীর্যপূর্ণ অনুষ্ঠান অনুষ্ঠিত কৰি ভাৰতবৰ্ষৰ বিভিন্ন ঠাই, দিল্লীত আৰু বিভিন্ন ঠাই অনুষ্ঠিত কৰি সত্রক ভারতবর্ষটা বিশ্বের মাজলে সত্র দর্শনক, সত্র দর্শন মানে শঙ্করদেৱ দর্শন, সত্র দর্শনক বিশ্বের মাজলে লৈ যাবলে, দেখাই দিবলে তেখেত সকলে যথেষ্ট প্রয়াস করেছে। এটা অতি প্রশংসনীয়। এটা আমি এতিয়াও আশা করছো আজি যেটি বিষয় দিছে, যেটি সুন্দর বিষয় আগবাইছে, এই বিষয়টির ইতিমধ্যে আলোচনা হয়েছে অনেক গভীর কথা, এই কথা সমূহ কেন্দ্র করে তেখেতকে যাতে প্রচেষ্টা অব্যাহত রাখে এই সময় মাজতে কথার মাজতে মই কৈছো। এতিয়া আকৌ বিষয়লৈ আহিছো, ভাৰতৰ সাংস্কৃতিক ঐক্য আৰু তাৰ লগত যোগসূত্ৰ স্থাপন শংকৰদেৱ ক্ষেত্ৰতো শংকৰদেৱ সম্পূৰ্ণ সজাগ আছিল। অকল অসমৰ জাতি জনজাতিৰ মাজতেই নহয়, ভাৰতীয় ঐক্য আৰু সংস্কৃতিৰ লগত যোগসূত্ৰ স্থাপনৰ প্ৰচেষ্টাও তেওঁ সকলো ক্ষেত্ৰতে বিভিন্ন স্তৰ ধৰণে তেওঁ চলাই আহিছিলে। মহাভারত, ভাগবত আদি আর বিভিন্ন পুরাণ সমূহের গ্রহণ করা আর তার ফলপ্রসূত গ্রন্থ, বেদর একেশ্বরবাদ, সহস্র নামের নাম আর গীতার এক স্বর্ণ উপরতে নাম ধর্ম প্রতিষ্ঠিত হয়েছে। এনে ধরনের কার্যই ভারতীয় জাতীয়তার প্রতি সদা সজাগতার কথাই সূচনা করেছে। এনেদরে শঙ্করদেৱে দেশ, কাল, মান আর মানব জীবন সম্পর্কে বলিষ্ঠ আশাবাদী দৃষ্টিভঙ্গি প্রদান করলে আর ভারতবর্ষ জাতীয় জীবনের সমন্বয় সংহতির ক্ষেত্রতো অরিহণা যোগালে। কেনেকৈ সংস্কৃতির মাজেদি, গীতর মাজেদি, নৃত্যর মাজেদি, রচনার মাজে বর্তমান কালত আমি দেখেছো বসবাস করা সামাজিক কুসময় মুখেরে কয় আমি অসমীয়া, কিন্তু স্বকীয় অস্তিত্ব রক্ষার কারণে ইমান আন্দোলন, ইমান হাই কাজিয়া, ইমান বিভিন্ন সময় বিভিন্ন আন্দোলন আদি সৃষ্টি করেছে। কিন্তু শঙ্করদেৱ 5 বছর আগতে এই বিষয়ে যথেষ্ট সচেতনতা অবলম্বন করেছিল। ধর্ম আর সাংস্কৃতিক ভেটি নির্মাণের ক্ষেত্রে কোনো একটা জাতিকে উপেক্ষা করা নাছিল। ভাওনা করব সময় কপিলিংঘর পুরা কুমার নাই মাটি খোল বহাই লন্ত শঙ্কর লহার কহারানী তালক কহাইল বুর পাতি কুটিতাল আদি নাম দিল। কপিলী মুখর কুমার হতুয়াই ভোল গহালে, ভোটর তালর আহিয়ে ভোরতাল গহালে, পর্বতর রাধিকা কান্তি দ্বারা শান্তিযান প্রতিষ্ঠা করলে, তাঁতি সকলের দ্বারা বৃন্দাবনিয়া কাপড় বহালে, কোরলা বাহুয়ে গোবিন্দ মূর্তি নির্মাণ করলে, বসবাস করা সকল জাতি জনগোষ্ঠী একোজন ভকত লৈ মুখ্য ভকতের আগশারি স্থান দিলে, এই কথাই ইয়ার সুন্দর উদাহরণ দাঙি ধরে। যথেষ্ট উগ্র জাতীয়তাবাদ, প্রকট জাতীয়তাবাদের পোষকতা করা নাছিল। শিরোমণি ভূঞা হয়েও শিরোমণি
তেওঁ আছিলে কিন্তু ভূঞাসকলৰ শক্তি অস্তিত্বৰ বাবে তেওঁ যুঁজ দিয়া নাছিলে। তেওঁ যুঁজ দিছিলে ভিন্ন জাতি বৰ্ণ ৰীতি নীতি আৰু ভাষিক বৈচিত্ৰৰ বিৰুদ্ধত অসম কামৰূপ পাহাৰৰ অসমীয়া জাতিসত্ত প্ৰহাৰ দিয়াৰ দিয়াৰ কাৰণেহে তেওঁ অপ্ৰাণ প্ৰচেষ্টা চলি। এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা, শংকৰদেৱৰ আদৰ্শ এইটো ল'বলগীয়া কথা। অতীজৰ পৰা বসবাস কৰি অহা প্ৰত্যেকটো সামাজিক গোটৰ ভাৱ চিন্তাক যথেষ্ট সন্মান দি ভাৰতীয় ঐতিহ্য মূল আদৰ্শৰ মাজেদি শুদ্ধ এখন সমাজ গঢ়াৰ প্ৰচেষ্টাই মানৱতাবাদৰ সুন্দৰ নিদৰ্শন বহন কৰি আহিছিল। শংকৰদেৱৰ জনসংযোগ ব্যৱস্থাৰ আন এটি মূল আহিলা হৈছে ভাওনা সংস্কৃতি। ভাওনা সংস্কৃতি যদি আমি চাওঁ, অসমৰ প্ৰথমখন ভাওনা চিহ্নযাত্ৰা। চিহ্নযাত্ৰাতেই নব্য সমাজবাদৰ ধাৰণা শংকৰদেৱে সৃষ্টি কৰা আমি দেখিবলৈ ইতিমধ্যে কোৱা হৈছে চিহ্নযাত্ৰা যেতিয়া অভিনয় কৰিবলৈ ল'লে সেই চিহ্নযাত্ৰাক প্ৰথমতে তাল খোল বহালে সকলো জাতিৰ সকলো মানুহক সকলোকে তালে আগবঢ়াই আনিলে। আগবঢ়াই আনি এটা নব্য সংস্কৃতি নব্য জন্ম দিলে ভাওনা। ভাওনাৰ জনসংযোগ মুখ্য মাধ্যম এটা জনসংযোগ। তাৰ উপৰি জনগণৰ মানসিক উত্তৰণৰ কাৰণে ভাওনা হৈছে এটা মূল ভেটি। নৱবৈষ্ণৱ আন্দোলনৰ ভেটিত অসমৰ সামাজিক সাংস্কৃতিক আৰু আধ্যাত্মিক জীৱনৰ সোণালী স্তম্ভ স্থাপন কৰাৰ উপৰিও গুৰুজনাৰ অমৰ গ্ৰন্থাৱলী আৰু অসমীয়া ভক্তিৰ তত্বেৰে ভাৰতীয় চিন্তাৰ শ্ৰেষ্ঠতম বেদান্তৰ লগত যোগ দি গ'ল। প্ৰথমতে আমি যদি বৰগীতৰ কথা কওঁ, বৰগীত ইতিমধ্যে আমাৰ কৰ্মী ডেকা হাজৰিকাই কৈ গৈছে বৰগীতে বৰগীতৰ চুম্বক শক্তিৰে অসমৰ সকলো মানুহকে আকৰ্ষণ কৰিব পাৰিছে। আনকি বৰগীতৰ চুম্বক শক্তিৰে খৰিকটীয়াৰ পৰা ৰজালৈকে খৰিকটীয়াৰ মুখত বৰগীত শুনি ভৱানন্দই আকৃষ্ট হৈ শংকৰ গুৰুৰ ওচৰত ধৰ্ম ল'বলৈ কলি আহিছিল। তেনেকৈ চিলাৰায় দেৱানৰ পত্নী শংকৰদেৱৰ ভতিজা ভুৱনেশ্বৰীৰ মুখত বৰগীত শুনি চিলাৰায় দেৱানে শংকৰদেৱৰ ওচৰত কৰ্ণপন্ন হৈছিল। এই বৰগীতৰ চুম্বক শক্তি আকৰ্ষিত হৈ ভক্তি ধৰ্ম কৰা উদাহৰণ চৌৰীপ্ৰীতিয়ে আমাক অনেক দিয়ে। বৰগীতৰ ভাষাৰ মাধুৰ্য, ভাৱৰ গাম্ভীৰ্য আৰু সাংগীতিক কমলীয়ে বৰগীত অসমীয়া জাতিক এক বিৰল সাহস দিয়ে। আৰু এই বৰগীত নো কি অসমৰ থলুৱা সম্পদৰ সমলেৰে অৱভাৰতীয় শাস্ত্ৰীয় ঐতিহ্যৰ ভেটিত গঢ় লোৱা এক প্ৰকাৰ নব্য সংগীত। এতিয়া বৰ্তমান কালত বুকুত হাত দি অসমে গাব পৰা হ'ল, ক'ব পৰা হ'ল যে ৰাগ তাল আৰু নিজস্ব ব্যাকৰণ সম্পূৰ্ণ বৰগীত সৰ্বভাৰতীয় উচ্চাংগ সংগীতৰ অন্যতম এটা প্ৰকাৰ, সেইটো কম কথা নহয়। তেনেদৰে লোকনৃত্য, আমাৰ সত্ৰীয়া নৃত্যসমূহ, সত্ৰীয়া নৃত্যসমূহ ভাৰতৰ নাট্যশাস্ত্ৰ, অভিনৱ দৰ্পণ আদি ভাৰতীয় নাট্যশাস্ত্ৰৰ আধাৰত সত্ৰীয়া নৃত্য গঢ় লৈ উঠিলেও তাত আমাৰ অসমৰ পৰম্পৰাগত যি কিছুমান থলুৱা সমল তাৰ লগত সংযোগ কৰিহে শংকৰদেৱে সত্ৰীয়া নৃত্য সৃষ্টি কৰিছিলে। যি নৃত্য নাট্য পৰম্পৰাৰ আধাৰ শংকৰদেৱে সত্ৰীয়া নৃত্য সৃষ্টি কৰিছিলে, সেই সত্ৰীয়া নৃত্য এতিয়া সৰ্বভাৰতীয় শাস্ত্ৰীয় নৃত্যৰ অন্যতম এটা মুখ্য অংগৰূপে পৰিগণিত হৈছে, যিটোৱে নেকি সৰ্বভাৰতীয় ক্ষেত্ৰখনতো সমন্বয় যোগাবৰ কাৰণে সক্ষম হৈছে বা আমি দেখিবলৈ পাইছো। অসমৰ সামাজিক সাংস্কৃতিক সংগঠিত শংকৰ মাধৱৰ ভক্তি আন্দোলনৰ মই এতিয়া লগতে কৈছো আন এটা অংকীয়া ভাওনা। ভাৰতীয় দেশী উপাদানৰ লগত অসমৰ উপজাপালি পুতলা নাচ আদি থলুৱা উপাদান মিহলাই এই ভাওনাৰ সৃষ্টি কৰিছিলে আৰু তাৰ আদৰ্শ হৈছে ধৰ্মৰ জয় অধৰ্মৰ পৰাজয়। এই বাণীৰে সকলো লোককে নৈতিক শিক্ষা প্ৰদান কৰি প্ৰতিভা বিকাশৰ ক্ষেত্ৰৰূপে সৃষ্টি কৰিলে গুৰুজনে। ভাওনাৰ
এই ভুলবিলাক যিবিলাক ভুল তেওঁলোকে অ বুলিব নজনাজনে বচন মাতিব পাৰে, বীৰৰ বচন মাতিব পাৰে, কাহানিও হাত ভৰি নোযোৱা জনে যেতিয়া বোন ইটিতা কিতাক ডেনিতাক ডেনিতাক ডেনি ডেনিতা কিতাক ডেনিতাং উদাত্ত ভাৱে তেওঁলোকে বীৰৰ ভাও দিবলৈ আগবাঢ়ি আহে। কি সুন্দৰ! আৰু যেতিয়া ৰুক্মিণীয়ে বিলাপ কৰে বা কিতাই ৰামক নোপোৱাৰ কাৰণে বিলাপ কৰে, চকুমণি টোকে মনোৰঞ্জন কৰাৰ উপৰিও তেওঁলোকে তাৰ ভাৱৰ লগত সমন্বয় সৃষ্টি কৰিবলৈ সৰ্বসাধাৰণ মানুহে সক্ষম হৈছিলে ভাওনাৰ যোগেদি। বিংশ শতিকাৰ ইংৰাজ নাট্যকাৰ ব্যক্তে যি অভিনয় যি উদ্দেশ্য সাধনৰ কাৰণে তেওঁ বিশেষ এক প্ৰকাৰৰ অভিনয় সৃষ্টি কৰিছিলে, তাৰ 500 বছৰ আগে এনে অভিনয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সৃষ্টি কৰিছিলে। আৰু উল্লেখযোগ্য যে বিশ্বৰ শ্ৰেষ্ঠ নাট্যকাৰ শ্ৰেষ্ঠতম নাট্যকাৰ শেক্সপিয়াৰটো 100 বছৰ আগতে শংকৰদেৱে অংকীয়া নাটৰ সৃষ্টি কৰিছিলে, ইয়াত কম কথা নহয়। আৰু যিটো আছিলে আমাৰ অসমৰ গণসংযোগৰ প্ৰধান আৰু প্ৰথম আহিলা বা মাধ্যম। শংকৰদেৱ দুইজনে 12খন নাটক ৰচনা কৰিছিলে, এই কথা সকলোৱে জানে। পৰৱৰ্তী কালত এই দুজনৰ আদৰ্শতে পৰৱৰ্তী কালত অসমৰ সৃষ্টি হ'ল, এটা নাট্য আন্দোলনৰ সৃষ্টি হ'ল। শংকৰদেৱৰ কালত এটা নাট্য আন্দোলনৰ সৃষ্টি হ'ল, যিটো নাট্য আন্দোলনে লোকৰঞ্জন কৰাৰ উপৰিও সকলক সাহস যোগালে আৰু তেওঁলোকক ভাওনা কৰাৰ কাৰণে এটা আগ্ৰহ যোগালে আৰু সংস্কৃতিৰ প্ৰতি ধাৱিত হবলৈ তেওঁলোকৰ মন শৃংখলাবদ্ধ কৰিবৰ কাৰণে তেওঁলোক আগবাঢ়ি আহিবলৈ তেওঁলোকক উপাদান যোগালে। আৰু এনেকৈ অসমীয়া জাতি গীত তাত ৰচনা কৰি মহিয়ান কৰি থৈ গ'ল। নীতি আৰু সংস্কৃতিয়ে মানৱ মনৰ সাধন কৰা ভাওনাৰ 7টা উদ্দেশ্য আছিলে। সেই 7টা উদ্দেশ্য হৈছে কি, গায়ন বায়ন সবে সভা জয় কৰে, পুত্ৰ নাট্য গণে লৌকিক কৰ্ম অনহৰে, পণ্ডিতে বুজিতে শ্লোক কৰিলে ৰচন, গীত অৰ্থ বুজি বেক নিজ সভ্যগণ, প্ৰজাৱলী ভাষাক বুজিব গামী লোক, চুমুখাত দেখিব অত্যম ভাৱ। গায়ন মায়নখনে গায়ন মায়ন গাই পেলাই সমগ্ৰ সভাখন জয় কৰি যায়। পুত্ৰ নাট্য ৰসিকসকলৰ মন হৰণ কৰিব পাৰে, মুগ্ধ কৰিব পাৰে। আৰু যিসকল পণ্ডিত, সেই পণ্ডিতৰ কাৰণে তাত শ্লোকৰ স্থানো আছে, শ্লোকৰ অৰ্থ বুজিব পণ্ডিতসকলে, গীতৰ অৰ্থ বুজিব নিজ সভ্যগণে, গীতৰ সভ্যগণে গীতৰ অৰ্থ বুজিব, আৰু সৰ্বসাধাৰণ যিসকল লোক তেওঁলোকে শ্লোকৰ অৰ্থও বুজি নাপায়, গীতৰ অৰ্থ বুজি নাপায়, তেওঁলোকে প্ৰজাৱলী ভাষাত বুজি পাব। চৌমুখা দেখিব একদম হলো, এনেকৈ সকলো ধৰণৰ শিক্ষা অংকীয়া ভাওনাৰ মাজেদি মহাপুৰুষ গুৰুজনাই অসমীয়া জাতি দি থৈ গ'ল। আৰু আমাৰ অসমীয়া জাতিটো পৰিশীল সুন্দৰ জাতি হিচাপে ধৰ্মৰ সংস্কৃতি আৰু আমি ইতিমধ্যে কৈ যোৱা আটাইকেইটা তত্ত্ব, 5টা 6টা তত্ত্ব, আটাইকেইটা তত্ত্বই অংকীয়া ভাওনাৰ মাজেদি শংকৰদেৱে মাধ্যম হিচাপে গণসংযোগৰ ব্যৱস্থাৰে সৈতে সমাজখনক এক পৰিকল্পিত জাতি হিচাপে গঠন কৰিবলৈ সুবিধা দিলে। আৰু আজি এই অনুষ্ঠানত ইতিমধ্যে এগৰাকী মহান ব্যক্তিয়ে বক্তৃতা দি উপকৃত কৰি থৈ যোৱাৰ পিছতো মোক এইটো আশাৰ ক'বলৈ দিলে, মই ধন্যবাদ জনাইছো। তাতে মোৰ আজি ঘৰত এটা ডাঙৰ অনুষ্ঠান চলি আছে, সেয়া অনুষ্ঠানৰ মাজতো মই খুব কম কথাকে ক'লো, গতিকে মোৰ যদি কিবা দায়িত্ব হৈছে ক্ষমা কৰিব। আৰু বিবেকানন্দ কেন্দ্ৰ সঞ্চালককে মুখ্য কৰি মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো। আৰু তেখেতসকলেও যাতে আগৰ দৰে গতিশীলতাটো অব্যাহত ৰাখে, তেখেতসকলেও যাতে সমাজৰ মাজত এনেধৰণৰ কাম কৰিবলৈ আগ্ৰহ হয় তাৰ বাবে তেখেতসকলক শক্তি প্ৰদান কৰক ভগৱানক প্ৰাৰ্থনা কৰিছো। এইখিনি কথাৰে মোৰ বক্তব্য সামৰণি মাৰিলো, ধন্যবাদ। ধন্যবাদ বাইদেউ, অজস্র ধন্যবাদ। সঁচাকৈয়ে আমি আপোনাৰ নিজৰ ঘৰত এটা অনুষ্ঠান চলি থকাৰ পিছতো আপুনি আমাক এইকণ সময় দিলে, আমি নথৈ আনন্দিত আৰু আমি গৌৰৱান্বিত।
বাইদেউ কোৱাৰ নিচিনাকৈ সত্ৰ আৰু নামঘৰ অসমীয়া সমাজ জীৱনৰ দুজনা গুৰুৰ অনবদ্য অৱদান। নিঃসন্দেহে অসমীয়া জাতিক এক পৰিশীলিত জাতি হিচাপে গঢ়ি তোলাত এই দুজনা গুৰুৱে আমাক যিধৰণে আমাক অৰিহণা যোগালে সেয়া কিজানি আমি আমাৰ আৰু কোনোবাই কেতিয়াবা আহিব সেই আশা আমাৰ কাৰণে সুদূৰ পৰাহত। ধন্যবাদ বাইদেউ, ধন্যবাদ। আমি দুজনা বিদুষী মহিলাক তেওঁলোকৰ যি সুন্দৰ ভাষণ তেওঁলোকে ৰাখিলে আৰু যাৰ দ্বাৰা আমি যথেষ্ট উপকৃত হলো পুনৰাই তেওঁলোকক ধন্যবাদ জনাইছো। আমাৰ এটা কাৰ্যসূচী আছিল কুৱেশ্যন এনচাৰ ছেশ্যন, যিহেতু সময় বহুত দীঘলীয়া হৈ গ'ল গতিকে আমি কুৱেশ্যন এনচাৰ ছেশ্যনটো আৰু কণ্টিনিউ কৰিব বিচৰা নাই। আমি ইয়াৰ পিছতেই আমি দিব বিচাৰিছো আমাৰ ভোট অফ থেংকচ আমাৰ ফালৰ পৰা শলাগৰ শৰাই, আৰু এই শলাগৰ শৰাই আগবঢ়াবৰ কাৰণে মই সঞ্চালক মহোদয়ক অনুৰোধ জনাইছো। নমস্কাৰ, শুনিছানে ৰাহুল? ৰাহুল আপুনি ক'ব পাৰে। ঠিক আছে, নমস্কাৰ। আজিৰ এই অনুষ্ঠানটো ইমান ধুনীয়া হৈছে, টেকনিকেল কাৰণত অলপ আমাৰ ডিষ্টাৰ্ব হ'ল, কিন্তু পিছফালে যিমান দূৰ আমি শুনিছো আমি বহুতো নতুন কথা শুনিলো আজি। আমি প্ৰথমতে মই ডক্টৰ নিৰুপমা মহন্ত ডাঙৰীয়া ধন্যবাদ জনাইছো আমাৰ বিবেকানন্দ কেন্দ্ৰ ইনষ্টিটিউট অফ কালচাৰৰ পৰা। তেওঁ ইমান টাইমে ঘৰত এটা ফাংচন থাকোঁতে তেওঁ আহিছে, আহি আমাক ইমান ধুনীয়াকৈ কৈছে, আৰু তাৰ তেওঁ যিটো লিখি আনিছিলে সেই লিখাখিনিও আমাৰ কাৰণে লাগিব, আমি ব্যৱস্থিত লৈ আহিম। তেওঁক মই ধন্যবাদ জনাইলোঁ, আমি শলাগৰ শৰাই জনাইছোঁ। আৰু এতিয়া প্ৰফেচাৰ কৰবী ডেকা হাজাৰিকাৰী তাৰ ছেকেণ্ড পাৰ্টটো আমি ভালকৈ শুনিব পাৰিলোঁ, প্ৰথম পাৰ্টটো অলপ মিছ হৈ গ'ল, কিন্তু ছেকেণ্ড পাৰ্টটোৰ মাজত ইমান ধুনীয়া কথাখিনি ওলাইছে, বহুত কথা আমি বিবেকানন্দ কেন্দ্ৰ ইনষ্টিটিউট অফ কালচাৰৰ পৰা সত্ৰৰ ওপৰত বহুত কাম কৰিছে, বহুত কিতাপ ওলাইছে, নামঘৰৰ ওপৰত ওলাইছে, কিন্তু ক্লিন ৱেতে লাষ্টৰ পিনে যিটো কৈছে এইটো আমাৰ চবৰ কাৰণে বৰ ইম্পৰ্টেণ্ট। সেইকাৰণে আপোনাৰ যিটো আপুনি যিটো মুখে কৈছে এইটো আমি আপোনাৰ লিখা হিচাপে আমি আকৌ প্ৰিণ্ট কৰিব লাগিব, এইটো আমি পাম বুলি আশা কৰিলোঁ। আৰু আপোনাক মই অনেক ধন্যবাদ জনাইছোঁ, আপুনি অলপ বেছি টাইম দিব পৰা নাই, আপোনাৰ ডেট লৈ অলপ প্ৰব্লেম হৈ আছিলে, সেইকাৰণে তাৰণেই আমি অলপ আপোনাৰ পৰা ক্ষমা বিচাৰিছোঁ। এতিয়া আজি প্ৰগ্ৰামৰ মাজত আমাৰ যিকেইজনে জইন কৰিছে, পাৰ্টিকুলাৰলি কোকৰাঝাৰ, তাৰপিছত ডিফু, গুৱাহাটী, এইখিনিৰ পৰা যিকেইজন মানুহে জইন কৰিছে তেওঁলোকক আমি অনেক ধন্যবাদ জনাইছোঁ, আৰু ভৱিষ্যতে আকৌ তেওঁলোকৰ পৰা হেল্প পাম। কিন্তু বিবেকানন্দ কেন্দ্ৰ স্কুলৰ হেডমাষ্টাৰ্ছ আৰু বিবেকানন্দ স্কুলৰ যিবিলাক নেটৱৰ্কিং, তেওঁতে যেনেকুৱা ইয়াতে পাৰ্টিচিপেট কৰিছে, আকৌ ভৱিষ্যতে চবৰ আমি লগ পাম। আৰু কি হৈছে, বিবেকানন্দ কেন্দ্ৰ ইনষ্টিটিউট অফ কালচাৰ 25 বছৰ হ'ল, কিন্তু এটা কথা আমাৰ মাথাত সদায় লাগি থাকে যে এটা কয় কি ইয়াতে যে ইণ্ডিয়া ইজ দ্য অনলি কান্ট্রি হুইচ ডু নট ওন ইটস ওন কালচার, পৃথিবীত বোলে কোনো কালচার এনেকুৱা নাই নিজক কালচারটো নিজে ওন নকরে, এক ইন্ডিয়াত এনেকুৱা বস্তু আছে যে আমার নিজের কালচারটো নিজে ওন নকরো। এই এই আজির যেটো প্রোগ্রামটো যেনকা আমার দিশা পরামর্শ দিছে আমার 500 বছর আগর পরায় এই যে কামটো চলি আছে, এই কথাখিনি আমার মাথাত রাখি আমি আরো আগবাড়ি যাম। কিন্তু আমি জনজাতির মাজত আমি বেশি কাম করো, আর এটা আমার ধরনের সেমিনারের প্যাটার্নটা আমার অল্প ডিফারেন্ট, আমার কমিউনিটি সেমিনার হয়, যোনে কমিউনিটি প্র্যাকটিসিং যা কমিউনিটি থাকে নিজের নিজের যেটু কালচার নিজের যেটু ফেইথ সেইটার উপর তেওঁতেই কব লাগিব, যোনে
মানে সেকেন্ডারি ইনফরমেশনের উপর বেস করি নয় এইখানে প্রাইমারি ইনফরমেশনের উপর আমি বেস করি আমি ডকুমেন্টেশন করি লাস্ট যেটু হয়েছে আমার বোর্ডো সেমিনার হয়েছে জয়ন্তিয়া সেমিনার হয়েছে খুব ভাল পাবলিকেশন হয়েছে আর তেওঁতর লগত আমার এতিয়াও রেগুলার কন্টেক্ট আছে আর আগতে আমি অরুণাচলত প্রায় 20-22টা প্রোগ্রাম করেছো এখানে বিবেকানন্দ কেন্দ্র ইনস্টিটিউট অফ কালচার আমার যে চেয়ারম্যান শ্রী দীপক বরঠাকুর তেওঁর হয়েও মানে আপনার সবক ধন্যবাদ জানাইছো আর ভবিষ্যতে আকো লগ পাম আর আপনাদের সহায় সদায় লাগিব কেন আমি বহুত ইন্টেরিয়র এরিয়াতে যাব পারা নাই এতিয়াও আপনার যদি বিবেকানন্দ কেন্দ্রর লগত থাকে আপনাদের সহায় হয়ে যার উপর বেস করিয়ে বিবেকানন্দ কেন্দ্র ইনস্টিটিউট অফ কালচারটো এটা বিল্ডিং নহয় এটু আপনার উপস্থিতি আপনাদের সহায় করলে কামটো কাম বাড়িব এখানে যি কেজন মানুষ আমার পরিবার আছে আপনাদের আমার পরিবারের মেম্বারে হল আজির পর এই কথা কই আপনার সবকে অনেক ধন্যবাদ জানাইছো শলাগর হরাই আগবাইছো আর ভবিষ্যতে লগ পাম আর প্রোগ্রাম আমি করিয়ে থাকি এইবিল টেকনিক্যাল প্রবলেম হয়েছে এই মোর ইনস্টিটিউট মোর হেতুতো হয়েছিল এই টেকনিক্যাল প্রবলেমটো আমি লাহে লাহে ঠিক করি আর এতিয়া একেলগে তো সব ঠিক নহব প্রথম গাড়ি চলাওতে অল্প প্রবলেম হয়ে লাহে লাহে ঠিক হয়ে যাব আপনাদের সবকে অনেক ধন্যবাদ জানাইছো আকো লগ পাম আপনাদের ধন্যবাদ স্যার মই এখিনিতে জানাবলৈ পাই অত্যন্ত সুখী যে মই যেতিয়া ফেসবুক লাইভ মই দর্শন করেছিল তেতিয়া দেখেছিল প্রায় 1400তকৈও বেশি লোকে শ্রোতাই আমার লাইভ শো আমার তেওঁলোকে সাবলৈ যত্ন করেছিল গতিকে নিশ্চিতভাবে আমি এটা বিশাল পরিসরত আমি শ্রোতা লবলৈ সক্ষম হয়েছো আর ভবিষ্যতে যার পরিসর আরো বাড়িব মই আশা রাখিছো হয়তো আমি যদি একটা আমার বিকাইসির প্রাঙ্গণত করিলো হেতেন তেতিয়া হলে ইমানখিনি শ্রোতা পোৱা নগল হেতেন অবশ্যই প্রত্যক্ষ সভার যে মাদকতা সেইটো ইয়াত পোৱা না যায় তৎসত্ত্বেও আমি আটাইকেইজনকে পুনরায় ধন্যবাদ জানাইছো করবী ডেকা হাজরিকা বাইদেউ নিরুপমা মহন্ত বাইদেউ আর অন্যান্য সকলকে আমি পুনরায় ধন্যবাদ জানাইছো আর আজির এই সভার আমরণি মারিবলৈ মই শান্তি পাঠ করিবলৈ দীপাঙ্কর মহন্ত ডাঙরিয়াক অনুরোধ জানাইছো सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् बाधे ॐ शान्ति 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 धन्यवाद दादा সকলকে পুনরায় ধন্যবাদ জানাই আজির সভা শেষ হওয়া বলে ঘোষণা করেছিল ধন্যবাদ।